তুমি গমে পাইছা চাগে ৰিচেণ্ট ইনচিডেণ্টটো নহয় জানো মই নিজে শ্বক ইনডেড এই ৰিচেণ্ট ইনচিডেণ্টটোত ক'ত মই এজ এন ইণ্টেৰিয়ৰ ডিজাইনাৰ মই ছাৰ্ভিচ প্ৰভাইডাৰ হয় ৱাই ৱাজ দেন দিছ ভইচ নোট ৱাজ শ্বেয়াৰ্ড এজ এ ৰেকৰ্ডিং এণ্ড ৱেৰ ৱাজ মাই পাৰ্ট মই কোৱা কথাখিনি ক'ত মোৰ পাৰ্টটো কি আছিলে সেইখিনি নুশুনিলে ন কোনো বা সেইখিনি নাজানে ভইচ নোট হোৱাটছএপত ভইচ নোট কেনেকৈ সেইটো বহুতে কিন্তু তোমাক কৈছে যে তুমি বোলে সেইটো চাৰ্কুলেট কৰি দিছা মই দেখোন মই নিজৰটোৱে দিম মই কি মূৰ্খ নেকি মই তাইটো দিম যে মাছালা লাগে বুলি যে ইমান মিছা কথা কোৱাটো মানে আই হেভ নট ৰিয়েলি আণ্ডাৰষ্টুড দেৰ ৱাৰ লট অফ থিংছ গল্ডেন কুমুদ ভইচ নোটছ কিবা পইচা খোৱা কিবা কৰা লাইক ইট ৱাজ এ টোটেল ডিফেমেশ্যন আৰু মই ইমান দিনে চুপ আছোঁ আজি আমাৰ পডকাষ্টৰ কথাটো ওলোৱাৰ কাৰণে মই তোমাক কথাখিনি কৈছোঁ কৰিশ্মা মোৰ এটা কুৱেশ্যন ইমান বাৰে বাৰে মনলৈ আহিছে তোমাক মানে খুব মিমছ পেজবিলাকতো মই দেখা পাইছোঁ কিবা এটা কৈছিলা নিউজ চেনেলত মোৰ মন গৈছে সেইটো কাৰণে আহিছোঁ যদি সেইখিনি বস্তু ইমান এটা বেয়া হৈছে লেট মি অলছ' কি বুলি কয় কপাৰেট উইথ দ্য টীম আৰু সেইটো বস্তু বহুত ভাল আছিলে দেই আৰু লাইক বহুত অফিচিয়েলছখিনি বহুত ধুনীয়াকৈ মেইল কৰিলে মাতিলে মই গ'লোঁ ডিব্ৰুগড়লৈ গৈ পেলাই যি ছাবমিট কৰিব দিলে দিলোঁ কৰিলোঁ ইট ৱাজ ভেৰি নাইচ যোৱাৰ সময়ত আকৌ ৰিপৰ্টাৰ্ছবোৰ ৰখি আছে কেলে মেটছে মই নাজানো আহিছোঁহে আই ফিল গুড ইন মাই চেল্ফ অলছ' যেতিয়া অফক'ৰ্ছ কিবা এটা কপাৰেশ্যন বিচাৰিছে কৰিছোঁ বিকজ এইটো কোনো ভুল কৰা নাই আৰু আই থিংক চবকে মাতিছে এজ এ উইটনেছ এণ্ড দেট ইজ ট'টেলি ফাইন মেইন ইছ্যুটো হৈছে মিডিয়াই যে গোটেইখিনি যে ট্ৰল কৰি কিবা কৰি উল্টা পাল্টাকৈ যে মানুহক যে ফেক ফল ইনফৰ্মেশ্যন দিছে সেইটোহে বেয়া লাগিছে বিকজ জানা মানুহে এইটোৱে কৈছে কিন্তু মিডিয়া হয় কি কৰিবা তোমাৰ যদি মেটাৰ কৰা নাই তেতিয়াহ'লে তুমি পডকাষ্ট কেনেকৈ কৰিছা আমি অতি শীঘ্ৰে আমাৰ কিছুমান লঞ্চিঙো কৰিবলৈ ওলাইছোঁ কৈ দিলোঁ আমি কৈয়ে দিছোঁ পডকাষ্টৰ এই নতুন খণ্ডটোলৈ মই কৃষ্ণাক্ষী আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি এই পডকাষ্টটোত আমি কথা পাতিম এগৰাকী লেডিৰ সৈতে আৰু তেখেতক খুবেই আমি এইকেইদিন দেখা পাই আছোঁ চৰ্চিত ছ'চিয়েল মিডিয়াত কিছুমান নিউজ পৰ্টেলত বিভিন্ন ধৰণৰ বিভিন্ন কথা যেন সকলোৰে মুখত বাট একচুৱেলি ইন ৰিয়েলিটি কিনো হয় গোটেইখিনি কথা আমি পাতিম ফাৰ্ষ্ট অফ অল ক'ব বিচাৰিছোঁ তেখেত হৈছে ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মা কাকতি আমি সকলোৱে তেখেতৰ সৈতে পৰিচিত কাৰণ চাবলৈ গ'লে বৰ্তমানৰ যিটো চিনাৰিঅ' তাতে কৰিশ্মাই খুব ভাল কাম কৰি আছে কিছুমান ইণ্টেৰিয়ৰ ডিজাইনিঙৰ ক্ষেত্ৰত আৰু মানুহে কিছু ক্ষেত্ৰত তেখেতৰ প্ৰফেশ্যনটো নহয় এটা আনপ্ৰফেশ্যনৰ সৈতে কম্পেয়াৰ কৰি দিয়ে কি হয় আমি গোটেইখিনি কথা আজি ডিটেইলছত পাতিম এণ্ড ছেকেণ্ড কথা হৈছে কৰিশ্মা ইজ এ গুড ফ্ৰেণ্ড অফ মাইন আমি খুবেই ভাল বান্ধৱী এণ্ড আজি এই পডকাষ্টটো আমি হয়তো ঘৰুৱা ভাষাত বিভিন্ন ধৰণৰ কথা পাতিম এণ্ড কিছুমান কথা হয়তো আপোনালোকে শুনি বৰ আচম্বিতও হ'ব পাৰে গতিকে ইটছ এন আনফিল্টাৰ্ড পডকাষ্ট আশা কৰোঁ আপোনালোক শেষলৈকে এই পডকাষ্টটো চাব আৰু কমেণ্ট এটাও দিব চ' লেটছ ৱেলকাম কৰিশ্মা কাকতি হাই কৰিশ্মা হাই কি খবৰ ভাল চ' তাই মোক একচুৱেলি কুকু বুলিয়ে মাতে কাৰণ মোৰ ঘৰত মতা নামটো কুকু আৰু আমি দুজনীয়ে যেতিয়া আমি কৰিশ্মা কেৰিয়াৰ ষ্টাৰ্ট কৰিছিলোঁ মোৰ কুকুজখন আৰম্ভণিৰ পৰা মই ফটোখন লগাই দিম বাৰু ইয়াতে সেইদিনা মই বিচাৰি নাছিলোঁ মই দেখিয়ে শ্বক তাকে চ' তেতিয়া আমি ষ্টাৰ্ট কৰা এক্সেক্টলি একেলগে যেন আমাৰ কেৰিয়াৰটো ষ্টাৰ্ট হৈছে একেলগে ষ্টাৰ্ট হৈছে তেতিয়া উই ৱেৰ জিৰ' মানে তেতিয়া ষ্টাৰ্ট হৈছে মই আহিছোঁ ঘূৰি বেংগলোৰ পৰা তেতিয়া তোমাক লগ পাইছোঁ তেতিয়া ফাৰ্ষ্ট চাচাৰ পৰাহে ইণ্ট্ৰডিউচ হোৱা চাচাক থ'ম আৰু চাচা কোন জানেনে কৰিশ্মাৰ ডগিটো এণ্ড চাচা ইজ এ চুইট হাৰ্ট মানে শ্বি ইজ মাই ষ্টাৰ আৰু মানে কিবা এটাতো ৰিলেটেড আমাৰ আছে ইণ্টাৰ কানেকশ্যন তুমিতো গমেই পাইছা দুবাৰ চুৰো হৈছিল জানে আপোনালোকে শুনিলে আচম্বিত হৈ যাব চাচা চুৰ হৈছিল দুবাৰ আকৌ মই ঘূৰাইও পাইছোঁ দেট ইজ অলছ' ইন মাই ড্ৰিম I saw that she was calling me. কিন্তু এই কথাটো কৰিশ্মা ক'ব লাগিব তুমি জানা অকণমান ক্লেৰভয়েণ্টো হয় তুমি সপোনত কিছুমান কথা বহুত পুতুককৈ দেখা পাই যোৱা নহয়নে লাইফৰ বিভিন্ন আমি হয়তো আজি অপেনলি কথা পাতিব নোৱাৰিম কিছুমান কথা কৰিশ্মা কিন্তু তোমাৰ কিমান কথা তুমি গম পাই যোৱা আৰু সেইটোৱে ৰিয়েলিটি হৈ যায় হয় মাই গড এণ্ড আই থিংক সেইটো চব মানুহৰ এটা নিজৰ এটা ৱে আছে চবে চাগে ব্লেছড হয় ইন এ ৱে আৰু সেই বস্তুটো মানে মই লুকাবও নাই বিচৰা বাট চাচাৰ কথাটো মই গম পাইছিলোঁ বা এতিয়াও কিছুমান কথাত মই গম পাই থাকোঁ যে কোন মানুহে কি ভাবিছে কি ক'ব এণ্ড আই বি কুৱাইট মই নিজৰ হিচাপে থাকোঁ ইমান এটা ৰিয়েক্ট বেক নকৰোঁ আৰু বৰ্তমান সময়ত আমি ক'ব লাগিব যে কৰিশ্মা আৰু মই খুব এক্সেছ বাৰ্জৰ লগতো আমি জড়িত আমি অতি শীঘ্ৰে আমাৰ কিছুমান লঞ্চিঙো কৰিবলৈ ওলাইছোঁ কৈ দিলোঁ আমি কৈয়ে দিছোঁ একচুৱেলি আমি সেইটোৰ কাৰণে এটা পডকাষ্ট কৰাৰ কথা আছিল যে কে মিৰেকল আমাৰ সেইটো কৰিশ্মা আৰু কৃষ্ণাক্ষী মিৰেকল মানে আমাৰ এক্সেছৰ বিকজ এক্সেছে একচুৱেলি আমাৰ লাইফ সলনি কৰিছে পুৰা চেঞ্জ কৰিছে আৰু সেইটোত এটা আমাৰ বেলেগে ডিফাৰেণ্ট জাৰ্ণি চাগে সেইটো আমি আকৌ দেখাম আগলৈ এক্সেক্টলি কৰিশ্মা বৰ্তমান জানা মই এক্সেছৰ কথা বাৰু পিছত পাতিম সদ্যহতে এটা কথা পাতি ল'ব বিচাৰিছোঁ যে বৰ্তমান এটা মই খুব মানে চাঞ্চল্যকৰ কিছুমান কথা মানে নিউজ মিডিয়াত খুব আহি আছে যোনটোৱে হয়তো মানুহৰ মেণ্টেল হেল্থটো প্ৰব্লেম ক্ৰিয়েট কৰে বিকজ আই হেভ অলছ' গন থ্ৰু ইট ময়ো ফেচ কৰিছোঁ এইটো বস্তু
ফাৰ্ষ্ট কথা তুমি কোৱা কৰিশ্মা যে ইণ্টেৰিয়ৰ ডিজাইনিং আৰু আৰ্কিটেক্টৰ মাজত কি পাৰ্থক্য মানুহে মানে একচুৱেলি নাজানে আৰু মই শ্বক হ'লোঁ সেইদিনাখন যেতিয়া গমে পাইছে চাগে যোনটো নিউজ চেনেলে বজাইছিলে আমাৰ আৰ্কিটেক্ট বুলি কৈছিলে ভাল সেইটো কাৰণেও লাগিছে বহুতখিনি আৰ্কিটেক্ট একদম জাঙুৰ খাই উঠিছে নো শ্বি ইজ এন ইণ্টেৰিয়ৰ ডিজাইনাৰ আৰ্কিটেক্ট নহয় কিবা নহয় অল দ্যাটছ এ গুড থিং কিন্তু তাৰ মাজত কিছুমান কমেণ্টছ পঢ়িলোঁ যোনটো মেক্স মি ফিল লাভ এজ ৱেল বিকজ আই ফিল আৰ্কিটেক্টজনে ইমান কেলে ছুপিৰিয়ৰিটি দেখাইছে ইণ্টেৰিয়ৰ ডিজাইনাৰে 3 to 4 years কোৰ্চ কৰে আৰু আৰ্কিটেক্টজনে 5 year কোৰ্চ কৰে ৰাইট ইণ্টেলেকচুৱেল ৱে হিচাপে দুজনৰে সিমানখিনিয়ে পঢ়িব লাগে বিকজ ময়ো কলেজত পঢ়োঁতে আমাৰ 9টাৰ পৰা 6টালৈ ক্লাছ হয় এনেকুৱা নহয় যে মই 6 মাহৰ ডিপ্ল'মা এটা লৈ পেলাইহে যে ষ্টাৰ্ট কৰিছোঁ কেৰিয়াৰটো চ' সেই ধৰণে মানুহক মানে কেতিয়াও আণ্ডাৰগো দেখাব নালাগে সেই এটিটিউডটো মই বেয়া পালোঁ কিছুমান আৰ্কিটেক্টছে তাত লিখিছে আৰু এনেকুৱা আছিলে যে নহয় ডিজাইনাৰ্ছ ইজ জাষ্ট এ কপি পেষ্ট মোৰ হিচাপে মই বেয়া ক'ব নাযাওঁ বাট আই ফিল মই এজ এন ইণ্টেৰিয়ৰ ডিজাইনাৰ মই জানো যে আমাৰ ডিজাইনিঙত আমাৰ 26টা ছাবজেক্টছ আছিল ডেট মিনছ সৰু সৰু বস্তুত আৰ্কিটেক্টে যেনেকৈ গোটেই ষ্ট্ৰাকচাৰটো ফৰ্ম কৰে অফক'ৰ্ছ তাতো ব্ৰেইন লাগে বিকজ ইটছ এ ক্ৰিয়েটিভ জব তেনেকৈ ইণ্টেৰিয়ৰ ডিজাইনাৰে শ্লেব কাষ্টিঙৰ পৰা লৈ একদম লাষ্টৰ পৰ্ডাল বা কাৰ্পেট লগোৱালৈকে কাম হয় আমিতো ইভেন টুথব্ৰাছটো কোনটো ষ্টেণ্ডত থ'ম সেই এস্থেটিক্সলৈকে আমি কাম কৰোঁ চ' ইটছ এ হিউজ ছাবজেক্ট ত' মই সেইকাৰণে পঢ়োঁতে মানে মই অকণ ভাবিছোঁ যে মানুহবোৰে কেলৈ এনেকৈ লিখিছে আৰু সেইখিনি হৈ পেলাই আমাৰ যোনটো য়াং জেনেৰেশ্যন হয় যোনে এতিয়াও ৱৰ্ডছ অফ নয়িঙত আছে কি নহয় ইণ্টেৰিয়ৰ ডিজাইনিং পঢ়োঁ নে আৰ্কিটেক্সাৰ পঢ়োঁ দে আৰ কনফিউজ বিকজ তাৰপিছত যিখিনি মোৰ কে স্কুলত ষ্টুডেণ্টছে এডমিশ্যন লৈছে বা কৰি আছে মোক আহি পেলাই সুধিছে যে মেম আৰ্কিটেক্সাৰ কি হয় বা ইণ্টেৰিয়ৰ ডিজাইনিঙত কি একো নহ'ব নেকি আমাৰ লাইফত মই চোক তোমাক কোনে ক'লে তেতিয়াহে মই বস্তুটো ষ্টাডি কৰি পেলাই চালোঁ মই তেতিয়াও মানুহৰ বহুত কম নলেজ আছে চ' দেৰ ইজ ন' ইনফিৰিয়ৰিটি অৰ দ্য ছুপিৰিয়ৰিটি ইট ইজ একচুৱেলি ইকুৱেল মে বি দেৰ ইজ এ লাইচেঞ্চিং প্ৰগ্ৰেম সিহঁতি কৈছে যে আৰ্কিটেক্সাৰত আমাৰ এইটো আছে ডেট ইজ এ ডিফাৰেণ্ট চেপ্টাৰ এজ এন ইন ইণ্টেৰিয়ৰ ডিজাইন অলছ' ইটছ এ ডিফাৰেণ্ট চেপ্টাৰ মই নিজে ইণ্টেৰিয়ৰ ডিজাইনিং পঢ়ি 3 yearsত মোৰ 4th yearত মই থিচিছ কৰিছিলোঁ অন ছাষ্টেইনেবল ইণ্টেৰিয়ৰ ডিজাইন বা গ্ৰীণ ডিজাইন বুলি যোনটো আমি কওঁ বেচিকেলি সেইটো আৰ্কিটেক্সাৰে কৰে কিন্তু মই তেতিয়া দিল্লীত যিহেতু এমিডিত আছিলোঁ স্কুল অফ প্লেনিং এণ্ড আৰ্কিটেক্সাৰত গৈ তাতে মই লাইব্ৰেৰীৰ পৰা বুকছ আনি মই ষ্টাডি কৰিছোঁ তেতিয়া কি মই ক'ব নোৱাৰিম নেকি যে নহয় মানে কিহৰ কাৰণে মইতো ডিজাইনাৰে হয় মই কিবা এটা ইণ্টেৰিয়ৰটো কৰি থৈ দিওঁ ন' ইট ইজ ন' ৱে ৰেষ্ট্ৰিক্টেড ইন দ্যাট ৱে ৰাইট চ' আই থিংক নলেজটো আমাৰ বহুত ডাঙৰকৈ পাৰ্চপেক্টিভলি ল'ব পাৰে বাট বহুত কিছুমান মানুহৰ কাৰণে নহয় কি হয় দে ট্ৰাই টু সৰু কৰি থ'ব বিচাৰে স্পেচিয়েলি আমাৰ অসমৰ মানুহ মই অসমত দেখিছোঁ মানে ডিফাৰেঞ্চেছ আছে ডিজাইনাৰে হয় মই আৰ্কিটেক্ট হয় ন' প্লিজ আই এম চ' চৰি টু চে দিছ চবেই নিজৰ নিজৰ প্ৰফেশ্যনত ইউৰ গুড মানে কিবা এটা পঢ়ি পেলাই মানুহে আহি কৰিছে ন' ডাউট এতিয়া আমাৰ 3 months 6 months 1 বছৰ মানুহে ডিজাইন কৰি পেলাইও প্ৰেক্টিছ কৰিছে ইণ্টেৰিয়ৰ ডিজাইনাৰ্ছে এণ্ড ন' কমেণ্টছ অন দ্যাট দেই সেইটো মানুহৰ কেতিয়াবা চাগে নিজৰ থাকিব পাৰে যে মোৰ ইমান বয়স নাই এতিয়া বয়স উকলিল মই 1 বছৰ কোৰ্চ এটাই কৰোঁ বহুতে ক'ব নাই মই 6 months এটাই কৰোঁ মই ডিপ্ল'মা এটাই কৰোঁ দেৰ ইজ ন' গুড অৰ বেড লাইক উই টক ইন এক্সেছ নহয়নে তো সেইটো কাৰণে ইটছ এ পাৰ্চপেক্টিভ এণ্ড আই ফিল প্লিজ লেটছ ৰেচপেক্ট দ্য ইচ আদাৰ্ছ প্ৰফেশ্যন মানে এক্সেক্টলি চ' কৰিশ্মা জানা এইবিলাক ক্ষেত্ৰত যে আহি পৰে মানুহৰ যে মানে ছোৱালী মানুহে স্পেচিয়েলি যেতিয়া এটা লেভেললৈকে যায় এতিয়া চব বহুত এনেকুৱা ডিজাইনাৰ্ছ আছে যোনে হয়তো ভাল কাম কৰি আছে বাট তেওঁলোক হয়তো ফ'ৰ ফ্ৰণ্টত অহা নাই কিন্তু সেইটো নিজৰ চইচ হয় যেনেকৈ আমাক এক্সেছে কয় এভৰিথিং ইজ এন ইণ্টাৰেষ্টিং পইণ্ট অফ ভিউ এক্সেক্টলি যে তুমি আজি বা মই আজি ছ'চিয়েল মিডিয়াত আছোঁ ডেটছ আৰ চইচ ডেটছ আৰ পইণ্ট অফ ভিউ আজি তুমি কিবা এটা ডিজাইন কৰিছা তুমি ছ'চিয়েল মিডিয়াত দেখুৱাইছা ৰিলছৰ ৰূপত তুমি ভাল পোৱা এতিয়া কিছুমানে হয়তো নেদেখুৱায় আৰু তুমি দেখুওৱা কাৰণে তোমাক হয়তো মানুহে 10জনে ফ'ল' বেকো কৰে বা ফ'ল' আপ কৰে যে কৰিশ্মা ইজ এ গুড ইণ্টেৰিয়ৰ ডিজাইনাৰ মানুহ আজিকালি ছ'চিয়েল মিডিয়াতো হাইপত আছে নহ'লে আমি আজি পডকাষ্ট কৰি নাথাকিলোহেঁতেন আমি নিজৰ লগতে কথাটো পাতি থৈ দিলোহেঁতেন এতিয়া এই ক্ষেত্ৰত তোমাক যে মানুহে দেখি থাকে ক'ৰবাত তুমি ভাবা নেকি যে তোমাক মানে টানিব চেষ্টা কৰিছে তোমাক বেছি অশান্তি দিব চেষ্টা কৰিছে যে ছোৱালী মানুহে কিয় আগবাঢ়িব তুমি গমেই পাইছা চাগে ৰিচেণ্ট ইনচিডেণ্টটো নহয় জানো মই নিজে শ্বক ইনডেড এই ৰিচেণ্ট ইনচিডেণ্টটোত ক'ত মই এজ এন ইণ্টেৰিয়ৰ ডিজাইনাৰ মই ছাৰ্ভিচ প্ৰভাইডাৰ হয় আজি যেতিয়া মানে মই কালিও ইভেন আই থিংক এটা হেৰি কৰিছিলোঁ ষ্টেটাছ এটা দিছিলোঁ ছাৰ্ভিচ প্ৰভাইডাৰত আজি আমি ফেশ্বন ডিজাইনাৰ ওচৰত যাম আমি কি তাত গৈ পেলাই কি লাইক তেখেতে কি আমাক নল'ব নেকি ইজ দেৰ এনি ৰেষ্ট্ৰিকশ্যন যে নহয় মোৰ ওচৰত অকল এইখিনি মানুহে আহিব তেনেকৈ এজ এ ছাৰ্ভিচ প্ৰভাইডাৰ মোৰ সেইটো বস্তু চেকআউট লুকআউট নহয় যে মোৰ ওচৰত কোন ক্লাইণ্ট ক্লাইণ্টে আহিছে মোক পে' কৰিছে কাম লাগে মই কাম দিছোঁ ফাৰ্ষ্ট কুৱেশ্যন সেইটো কুৱেশ্যনত কেনেকৈ মই এই গোটেই ষ্টৰি লাইনটোত মানে কৰিশ্মাই ইমানখিনি প্ৰজেক্ট কৰিছে নে গোটেইকেইজনেৰে প্ৰজেক্ট কৰিছে নে অফক'ৰ্ছ মই 90% অফ দ্য বেছি কাম কৰি আছোঁ গুৱাহাটীত চ' হ'ব পাৰে মোৰ ক্লাইণ্ট গোটেইখিনিয়ে সেইটোতো মই আগতে গম পোৱা নাই যে মই তেখেতক নলওঁ বুলি হয়নে নহয় কিন্তু কথাটো সেইটোৰ পৰা ষ্টাৰ্ট হৈ পেলাই ইমান এক্সেজুৰেট হ'ল তেতিয়া মই ভাবিছোঁ যে ইজ
isn't there no other topic except me? How come I am the only one মানে upfront face ভালো হৈছে I mean blessing in disguise negative publicity কৰিব গৈ পেলাই মোৰ কিন্তু উল্টা ভালে হৈছে মোৰ বহুত ক্লায়েন্টে ফোন কৰিছে ইমানে চিনি পালে মই বোলে wow except those certain percentage of crowd যিখিনি তোমাক বেয়া কমেন্টস দি আছে ৰিসেন্টলি এটা স্কুলৰ এড চলুতে তাতে আপুনিটো ঠগবাজ হয় আপুনিটো স্কেমাৰ হয় আপুনি সুমিৰ পইচা লৈ পলালে আপোনাৰ লগত এডমিশন কেনেকে লওঁ আৰু মই একচুৱেলি হেনিক পাত্তাও দিয়া নাই মই wow what an interesting point of view because হেখিনি হিহঁতৰ থটছ হয় হেখিনি মোৰ ইভেন ষ্টুডেন্টছ হ'ব লগা লায়কে নহয় তো লিখি থাক যি লিখি থাক কিন্তু other way around mindত মই এটা ভাবিছো যে নহয় আমাৰ দেখোন হে পাৰ্সেন্টেজ অফ মানুহখিনি ইমানে বেছি মানে লো হেৰিত হয় যাৰ মানে বুদ্ধি নাই নে এডুকেশ্যন ফেক্টৰ নাই নে আপব্ৰিঙিংটো ভাল নহয় নে কি হয় সিহঁতি ইমান মূৰ্খ নেকি যে সিহঁতি অকল সেইখিনি বস্তু চাই পেলাই কমেণ্ট মাৰিছে এবাৰো যেন সিহঁতি ভাবিব পৰা নাই নে নহয় তেখেতে কে ডিজাইনো চলাইছে তেখেতে স্কুলত এম্পাৱাৰো কৰি আছে বিকজ মই এম্পাৱাৰ কৰি আছোঁ মই যে পঢ়াই আছোঁ মোৰ নিজৰ প্ৰফেশ্যন এজ এন ইণ্টেৰিয়ৰ ডিজাইনাৰ হয় আই থিংক ফৰ দ্য ফাৰ্ষ্ট টাইম ইন নৰ্থ ইষ্ট মই স্কুলো প্ৰভাইড কৰিছোঁ মোৰ দেখোন কম্পিটিশ্যন ফিলিং থাকিব লাগিছিল নাই মই ইণ্টেৰিয়ৰ ডিজাইনাৰ থাকোঁ মই নপঢ়াওঁ বেলেগৰ ইণ্টেৰিয়ৰ ডিজাইনাৰ ভাল হ'ব মইতো কেতিয়াও সেইটো কৰা নাই মইতো কে স্কুলখন ইণ্টেৰিয়ৰ স্পেচিফিকে খুলিছোঁ ন তো যিমান ষ্টুডেণ্টছ ওলাইছে সিহঁতি দেখোন আজি গৈ পেলাই প্ৰফেচনেলি তোমাৰ ছেটেলড হৈছে ফ্ৰীলান্সিং ষ্টাৰ্ট কৰিলে নিজৰ কোম্পানী খুলিলে কিমান ছাকচেছ ষ্টৰিজ আছে তেতিয়া মোৰ যদি সেইটোৱে মাইণ্ডছেট হয় ঠগবাজ কৰি পেলাই মই পইচা লৈ থৈ দিম মই এতিয়া নুখুলিলোহেঁতেন তেতিয়া মই মানে এনেকৈ হাঁহি পেলাই থৈ দিওঁ এণ্ড আই থিংক যোনদিনাখন তুমি নহয় সেনেকুৱা কমেণ্টছবোৰক গাত নলৈ পেলাই হাঁহিব পাৰা আই থিংক ডেটছ ৱেৰ ইউ হেভ ছাকচিডেড ওৱান ষ্টেপ এণ্ড আই বিলিভ এই ইনচিডেণ্টটোৱে মোক বহুত বেছি ষ্ট্ৰং কৰিলে এণ্ড থেংকছ টু দ্য পিপল হু হেভ ৰিয়েলি ট্ৰাইড পুলিং মি ডাউন আচৰিত কথা এইটোও দেখিলোঁ ৰিচেণ্টলি মই কমেণ্টছবোৰ পঢ়োঁতে কিছুমান চিনিও নাপাওঁ মানুহ ফেক দে মই ডিজাইন কি মই লৈছিলোঁ তেখেতক মই ক্লাইণ্ট আছিলোঁ মই চাইছোঁ কোন হয় মই পি এক্স চেণ্ড কৰিছোঁ এইজন মানে কোন হয় কৈছে মেম আমাৰতো এই ক্লাইণ্টে নহয় সেনেকুৱাও কিছুমানে চান্স পে ডান্স মানে পূৰা লিখিছে আৰু কিছুমানে চোৱা হেট্ৰেট থাকিবই মানুহে ক'বই তোমাক কিছুমান কথা ভাল নাপাব পাৰে আজি মই তোমাক ভাল পাইছোঁ তোমাক 30% মানুহ ভাল নাপাব পাৰে যে কুকুৱে ইমান ভাল কৰি আছে দেটছ অ'কে সেই হেটাৰ্ছখিনিৰো মই মেছেজখিনি দেখি পেলাই মানে আই ৱাজ লাইক ঠিক আছে লিখি থাক আৰু ডাজেণ্ট মেটাৰ অনলি তাৰ পৰা মই পিকহে কৰিছোঁ মই গাত লগোৱা নাই কিন্তু মই পিক কৰি পেলাই আই এম লাৰ্ণিং কি অ'কে দিছ ইজ হাউ মানে when you're successful মানুহে তোমাক ভাল নাপায় ইমান সোনকালে but people আচৰিত কথা that class of people who knows me knows my value my work সিহঁতে কিন্তু মোক ফোন কৰি কৰিশ্মা just don't give a damn about it you're good at your work এইখিনি যি হৈছে just let it be মোৰ সেইটো চাইও ভাল লাগিছে my clients are so supportive মোৰ মানে ফাৰ্ষ্ট লাগিছিলে shit যে নহওক এটা ইণ্টিগ্ৰিটিড লাগে মোৰ সেইটো ফিল হওঁতে মই দেখোন মইহে বেছি ভাবিছোঁ দেখোন মোৰ দেখোন ক্লাইণ্টখিনি বিন্দাছ দেখোন আমি হায়দৰাবাদ গ'লোঁ চিলেক্ট কৰিবলৈ বম্বে গ'লোঁ তেতিয়া they were like কি নিজৰ কামত থকা এইবোৰ বাদ দিয়া ইউৰ গুড এট ইউৰ ৱৰ্ক তেতিয়া মোৰ ইমান বুষ্ট আপ ফিল হ'ল আমি লাইক মই বেয়া ভাবি আছোঁ নিজক লৈ পেলাই কাম আউট কৰিশ্মা এফেক্ট হ'ল ন' ডাউট একমাহ বহুতখিনি এফেক্ট হৈছে মই মানে এটা যিয়ে নহওক কিয় মোৰ সদায় ভাল নিউজ বা মই ভাল কাম কৰি আছোঁ মই জানো যে আই এম ট্ৰুথ ডুইং মাই ৱৰ্ক ন' ডাউট বাট মানে এটা হয় ন পুল ডাউন ফেক্টৰ তেতিয়া মানে মই ছেগ্ৰিগেট কৰিলোঁ আৰু ট্ৰাষ্ট মি আফটাৰ দিছ ইনচিডেণ্ট এতিয়া যিখিনি মানুহে মোক খবৰ ল'লে দে আৰ ইন টু মাই হাৰ্ট যিখিনিয়ে ফোনো নাই কৰা মেছেজো নাই কৰা আই এম বিং ভেৰি আপফ্ৰণ্ট হিয়াৰ I'm so sorry. Next time you come to talk to me or out of my life. Because মই সেইখিনি বস্তু কাউণ্ট কৰিলোঁ যে তোমাক যে কয় যে বুঢ়া ৱক্ত মে কৌন হোতা হে দিছ ইজ দ্য ৰাইট ফেক্ট লাগে যিয়ে নহওক কিয় খবৰ এটা ল'বলৈ টাইম নহ'ল নেকি চ' সেই বস্তুখিনিত মানে ফ্ৰেণ্ডছ হওক কলিগছ হওক তোমাৰ এক্স কোনোবা হেৰি হওক এনিবডি ইন দেট কেছ গোটেই মানুহক মানে এইটো বস্তুত মই এটা ৰিড কৰিব পাৰিলোঁ যে মানুহ কিমান পৰ্যন্তলৈকে মানে জাজমেণ্টেল হ'ব পাৰে কাৰোবাক লৈ পেলাই এই কথাটো চানা কৰিশ্মা ক'ব লাগিব তোমাৰ যেতিয়া এটা বেয়া ফেচ থাকে তোমাক মানুহে মানে আশা কৰা নাছিলোঁ তোমাৰ পৰা এইটো they start judging you কিয় ইমান জাজমেণ্টেল এক্সেছে আমাক শিকাইছে যে we can judge people আমি জাজমেণ্ট দিব নোৱাৰোঁ আমাৰ এক্সেছত কিমান এটা ভাল আমি শিক্ষা পাইছোঁ ইমান এটা ডাঙৰ টুল আছে আমাৰ হাতত থেংকফুলি আমাক আৰু এটা শিক্ষা দিছে এক্সেছে যে ইণ্টাৰেষ্টিং পইণ্ট অফ ভিউ ৰিচেণ্টলি মোৰ লগত হৈছিলে মই কিবা এটা ক্ষেত্ৰত মই ষ্টৰি লগাব ওলাওঁতে তুমি মোক ফোন কৰিছা কুকু তুমি কি কৰি আছা এইবিলাক মই নিজে মই তুমি কেনেকৈ ক'ব পাৰা য'ত তোমাৰ একো ভুলে নাই ইউ হেড বিন চ' বল্ড এণ্ড তুমি কথাটো কৈছা বেয়া কৈছে তেখেতে সেইটো কেনেকৈ মানুহে ছ'চাইটিয়ে লৈছে তো সিহঁতৰ ওপৰত কথা বাট ৱাই ইউ ডু এন এপলজি এক্সেক্টলি আৰু তেতিয়া তুমি মোক কৈছিলা এক্সেছ এপ্লাই কৰা ইয়াতে এক্সেছ এপ্লাই কৰা লগালগ ইণ্টাৰেষ্টিং পইণ্ট অফ ভিউ এক্সেক্টলি মাই গড এণ্ড আপোনালোকক ক'ব বিচাৰোঁ হোৱাট ইজ ইণ্টাৰেষ্টিং পইণ্ট অফ ভিউ একচুৱেলি আমি শিকাব নালাগে বাট ষ্টিল সৰু কথা এটা কৈছোঁ আপোনালোকক যে কোনোবা মানুহে আপোনাৰ কাৰণে কিবা ভাবিছে আপোনাক জাজ কৰিছে আপোনাৰ প্ৰতি কমেণ্ট এৰিছে ডিৰেক্টলি কোনো ইণ্টাৰেষ্টিং পইণ্ট অফ ভিউ মানে সেইটো তেওঁলোকৰ পইণ্ট অফ ভিউ আমি কিয় একচেপ্ট কৰিম কথাটো তেনেকুৱা আহি পৰে কৰিশ্মা জানা এনেকুৱা ক্ষেত্ৰত মই দেখিছোঁ তোমাৰ যে মাজতে ইমান মেণ্টেল হেল্থৰ যিটো ইছ্যু হৈছে সেইটো কথালৈ আমি যাম কিন্তু ফাৰ্ষ্ট কথা আপোনালোকে যে ইমান ট্ৰলিং কৰিলে তেখেতক লাভৰ মূৰত তেওঁৰ এটা কিন্তু গুড নিউজহে দিম আজি যে তেখেতে বহুত ডাঙৰ লঞ্চিং কৰিব 5th 5 তাৰিখে আমি
পৰহিলে মুম্বাই অফিচ লঞ্চ হ'ব কোৱা অকণমান মুম্বাই অফিচৰ বিষয়ে চ' ব্লেছিং ইন ডিছগাইজ বুলিয়ে ক'লোঁ মই এইবোৰ ইনচিডেণ্ট হৈ থকাৰ মাজত মোৰ আছিলে মাইণ্ডত কেলৈ কি মই এক্সপেণ্ড কৰি আছিলোঁ বাহিৰতে যিহেতু পঢ়িছিলোঁ মইতো গুৱাহাটীত আহিছিলোঁ ঘূৰি পেলাই বিকজ মই ভাবিলোঁ যে মোৰ ডিজাইন স্কিলখিনি মই গুৱাহাটীত আহি পেলাই এক্সপেণ্ড কৰোঁ মানুহক দেখাওঁ নিজে কাম কৰোঁ চ' এই ইনচিডেণ্টটোৱে মোক দেখালে যে নহয় ইউ হেভ টু অলছ' চুজ ইয়ৰ ক্লাইণ্টছ ডে ইট ইজ নট ডেট অনলি ক্লাইণ্টছ উইল কাম এণ্ড চুজ ইউ এতিয়া মই ৰেষ্ট্ৰিক্ট কৰি দিলোঁ মই নহয় মই এতিয়া চাওঁ এণ্ড বিকজ আমাৰ ৱেভলেণ্থৰ লগত যেতিয়া নিমিলে বা এনাৰ্জিটো ছেইম নহয় ন আমি ভালকৈ দিব নোৱাৰোঁ কামটো সেইটো তুমিও গম পাইছা So after doing that, somehow I later realized कि মই মোৰ টেলেণ্টটো অকল ইয়াতে কিয় কনষ্ট্ৰেইন কৰি ৰাখিছোঁ why not outside মোৰতো বাহিৰৰো ক্লাইণ্টছ আছে বাট মই কেতিয়াও হেৰি কৰা নাই এণ্ড বম্বে ৱাজ অলৱেজ লাইক এ ড্ৰিম চিটি বিকজ তুমি মোক দেখিছা আই এম ভেৰি ফেণ্টেচি ৱৰ্ল্ডত থকা ছোৱালী দ্য ৱে আই ড্ৰেছ আপ দ্য ৱে আই টক মই ডেম কেয়াৰ হয় মানে গোটেইখিনি কোৱালিটি চাই পেলাই মোক আগৰ পৰা বহুতে কয় তুমি কিয় বাহিৰত তুমি বম্বে চম্বে নিচিনা জেগাত নোলোৱা সেইদিনাখন মানে কি হ'ল গ'লোঁ পটককৈ ভাবিছিলোঁ কথাটো হ'ল অফিচ পালোঁ ল'লোঁ হায়াৰিং ডান I don't know. I mean, how does it get better than this? And then the Bombay office is done. Ta-da! Wow! আৰু কংগ্ৰেচুলেশ্যনছ ফ্ৰম দ্য টিম যে কৰিশ্মাই ফাইনেলি আমি নিজৰ ৱৰ্থটো বুজিব লাগিব চবতকৈ ডাঙৰ কথা আজি মই সকলোৰে মাজত ক'ব বিচাৰিছোঁ আমি নিজৰ মূল্য বুজি নাপাওঁ আমি নিজক কৰিশ্মা ভেলিউ দিব নোৱাৰোঁ আমি যিটো কাৰণে ভাল আমাৰ জেগা কোনেও ল'ব নোৱাৰে প্ৰতিখন পৃথিৱীত প্ৰতিটো স্পেচ প্ৰতিটো স্পেচত নিজৰ নিজৰ স্পেচ চবৰে থাকে আজি কৰিশ্মা কাকতিৰ তাত যিখিনি ক্লায়েণ্টছ আহিব বেলেগ এগৰাকী ডিজাইনাৰৰ তাত সেইটো ক্লায়েণ্টছ নাযায় তেওঁৰ কাৰণেও ক্লায়েণ্টছ আছে এক্সেছে আমাক কি কয় যে তোমাৰ তাত ক্লায়েণ্টছ আহিলেও আনৰ তাতো ক্লায়েণ্টছ আহিব কেতিয়াও ক্লায়েণ্টছৰ কমি নহয় গতিকে তোমাৰ কাৰণে যিখিনি ভেলুৱেবল ক্লায়েণ্টছ তোমাৰ কাৰণে যিখিনি এনাৰ্জি লেভেলৰ ক্লায়েণ্টছ তুমি সদায় পাবা আৰু চবতকৈ ডাঙৰ কথা আমি নিজৰ ভেলিউ পাহৰি যাওঁ আমি যেতিয়া নিজক ভেলিউ কৰিব ধৰিম তেতিয়াহে আমি গম পাম কিন্তু দেন উই উইল এট্ৰেক্ট দ্য ছেইম লেভেল অফ ক্লায়েণ্টছ ফৰ আছ এক্সেক্টলি আজি তুমি তোমাৰ ভেলিউ বুজি পালা কাৰণে মুম্বাই অফিচত তুমি নিজৰ স্থান বনাব পাৰিলে সামৱেৰ ইউ মেনিফেষ্টেড ইয়েছ হয়নে চ' এই ক্ষেত্ৰত তুমি পাৰিলা এতিয়া মই তোমাক নিউজ চেনেলৰ কথা সুধিব বিচাৰিম যে নিউজ চেনেলে আমাৰ লাইফত কি ইম্পেক্ট পেলাব পাৰে যেতিয়া তুমি ফ'ৰফ্ৰণ্টত থাকা তোমাৰ লাইফত কি হৈ গ'ল মই তেনেকুৱা লাগে যে ভাল নিউজ পাই পেলাই যদি নিউজ চেনেলকেইটা আহে মই যে কুৱেশ্যন কৰিব বিচাৰোঁ ডাইৰেক্টলি অন দ্য ফেচ যে আই থিংক মিডিয়া ইজ ওৱান পাৰ্ট অফ আৱাৰ লাইফ য'ত বেচিকেলি বস্তুটো এটা ফেক্টৰ ওপৰত কাম কৰি পেলাই মানুহ এজনক নলেজ দিয়ে আজি যেতিয়া মই সেই ল'ৰা ছোৱালীখিনিক দেখিছোঁ কমেণ্ট পাছ কৰা মই ভাবিছোঁ মিডিয়াই কেনেকৈ ইম্পেক্ট কৰিলে বিকজ মিডিয়াইটো যধে মধে যি দি বজাই দিলে ইনস্পাইৰ্ড ৱেন দ্য হোল ষ্টৰি কেম আপ মোক আহি সুধিছিলোঁ কিছুমান ৰিপৰ্টাৰ যে মেম গল্ডেন কুমুদৰ কথা দেখিছোঁ নহ'লে যোনটোত মই কালি কৈছোঁ যে মই ৰিলো বনাই দিম ফৰ দ্য নলেজ পাৰ্পজ যে গল্ডেন কুমুদ সোণৰ নাথাকে ইটছ আ কোটেড সেনেকৈ বহুত টাইপছ অফ মেটেৰিয়েল আমাৰ গুৱাহাটীত আহি পাওঁতে বহুত দেৰি হয় এজ এন মানে হেৰি মই এতিয়া ৰিচেণ্টলি যেতিয়া আইডিত গ'লোঁ ইণ্ডিয়া ডিজাইনত তাত মই যিখিনি বস্তু দেখিছোঁ এনেকৈ আমাৰ গুৱাহাটীত চাগে 5-6 বছৰ পিছতহে আহিব চ' ইটছ আ ভেৰি লেট বেক আৰু সেইটো আমি কমপ্লেইন কৰি লাভ নাই এডজাষ্ট কৰিব লাগিব তো সেই ধৰণৰ কিছুমান গল্ডেন কুমুদৰ যেতিয়া কথা আহিলে মই যেতিয়া ক'লোঁ নিউজ মিডিয়াত বুজায়ো দিলোঁ তাৰপিছত গোটেই ষ্টৰিটো ওলালে কিবা এটা ভইচ নোট লৈ পেলাই ৰেকৰ্ডিং লৈ পেলাই মই সেইদিনাখন আমি কি বাজি আছে মই গমো নাপাওঁ দেই বিকজ মই একচুৱেলি ইমান বিজি থাকোঁ কামত মোক কোনোবাই পঠালহে আমি লাইক অঁ হয় নেকি বুলি কৈ থৈ দিওঁ মই ইমান মাথাই মাৰা নাই মোৰ চবচে কেলে বেয়া লাগিলে তাতে তেতিয়া মই এনেকুৱা ফিল হ'ল যে সেইদিনাখনো তহঁতি আহি পেলাই মোক সুধিলি ইণ্টাৰভিউ য'ত মই গোটেই কথাখিনি ক্লিয়াৰলি ক'লোঁ মেলিলোঁ আকৌ গৈ পেলাই উল্টাকৈ কেলৈ বজালি মানে ৱাই ৱাজ দেট ডান ছেকেণ্ডলি ৱাই ৱাজ দেন দিছ ভইচ নোট ৱাজ শ্বেয়াৰ্ড এজ এ ৰেকৰ্ডিং এণ্ড ৱেৰ ৱাজ মাই পাৰ্ট মই কোৱা কথাখিনি ক'ত কেলৈ কি এইখিনি কথাহে মই কৈ থকা মানুহ এজনে কৈ আছে মানুহখিনি এজ এন হিউমেন চাইকলজি পাৰ্টত কি বুজিব অঁ তাই সেইকাৰণে এনেকৈ কৈ আছে এই বেয়াই চাগে পইচা মাৰিলে চাগে কিবা কিবি অন অল দেট মোৰ পাৰ্টটো কি আছিলে সেইখিনি নুশুনিলে ন কোনো বা সেইখিনি নাজানে ইয়াতে মানে মই ক'ব বিচাৰোঁ সেইটো ফোন কল আছিলে নে ভইচ ৰেকৰ্ডিং আছিলে ভইচ নোট হোৱাটছএপৰ ভইচ নোট কেনেকৈ সেইটো বহুতে কিন্তু তোমাক কৈছে যে তুমি বোলে সেইটো চাৰ্কুলেট কৰি দিছা মই দেখোন মই নিজৰটোৱে দিম মই কি মূৰ্খ নেকি মই তাইটো দিম যে আৰু তাতে কিছুমান কথা আকৌ ব্লেছিং ইন ডিছগাইজ মানে হাউ ডাজ ইট গেট বেটাৰ দেন দিছ সেইখিনি হোৱাৰ পিছত মোৰ বেয়া লাগিছে ফৰ চিয়'ৰ মোক ক্লাইণ্ট এজনে ফোন কৰিয়ে ক'লে যে কৰিশ্মা পাই এনেকৈ দেখিছোঁ এইবোৰ মানে তুমি কিয় ষ্টেপ লোৱা নাই মই তেতিয়া কৈছোঁ শুনা না যেতিয়া তুমি ট্ৰুথ হয় ন মানে যোনে মোক ফোন কৰিছিলে এণ্ড আই থিংক মই এনেকুৱা এজনী মানুহ হয় যেতিয়া ওলাব লগা আছে নিজেই ওলাব আৰু আফটাৰ এক্সেছত অহাৰ পিছত মানে মই বহুত কাম হৈ গ'লোঁ মই মানে নিজৰ হেৰিতে থাকোঁ লাইক এনেও যেতিয়া হ'ব দেখা যাব এনেকুৱা টাইপ আৰু তো মই সেইকাৰণে মোৰ বৰ্ডাৰ হোৱা নাই ইমান এটা পিছত কিন্তু বজাই আছে আমুকে বজাই তামুকে পৰ্টেল কিবা কিবি ঢেৰ গোটেই জগতে বজালে কিন্তু মানুহখিনিয়েতো একচুৱেল ফেক্টটোৱে গম পোৱা নাই চ' মাই কুৱেশ্যন ইজ ৱাই ডু মিডিয়া প্লে এ ডিফাৰেণ্ট চিনেৰিঅ' জাষ্ট ফৰ TRP নেকি এতিয়া চাওক মই যেনেকৈ তোমাক কৈছোঁ সদায় যিকোনো বস্তুৰ আৰম্ভণিখিনি ইণ্টাৰেষ্টিং হ'লে পিছৰখিনি চাই এইবিলাক হৈছে TRP কেছ এতিয়া পডকাষ্টবিলাকৰ কথাটো কি হ'ল এতিয়া মই এটা ডাবল ষ্টেণ্ডাৰ্ডছৰ কথা ক'ম ৰিচেণ্টলি
তোমাৰ পডকাষ্টত মানে আমি মানে বেছিকৈ যদি স্পিৰিচুৱেলিজম বা তোমাৰ ভূত প্ৰেতৰ কথা কওঁ তেতিয়াহ'লে মানে মিডিয়া বা বিভিন্ন ধৰণৰ সংগঠন ওলাই আহি পেলাই FIR দিব ষ্টাৰ্ট কৰিছে যে উই আৰ স্প্ৰেডিং ছুপাৰষ্টিচিয়াছ মানে বিলিভছ আৰু বুজিছানে চ' হ'ব পাৰে কোনোবাই হয়তো এক্সেজাৰেট কৰি পেলাই ছুপাৰষ্টিচিয়াছ বিলিভ পেদা কৰিছে বা ক্ৰিয়েট কৰিছে এইটো বেলেগ কথা ইণ্টাৰেষ্টিং পইণ্ট অফ ভিউ কিন্তু তুমি চোৱা হা ভূতৰ চিনেমা এখন যেতিয়া লঞ্চ কৰিলে ৰিচেণ্টলি এখন খুব নিউজ মিডিয়াত ওলাই ফুৰিছে অসমত ওলাব এতিয়া ভূতৰ চিনেমাখন লঞ্চ হওঁতে ছুপাৰষ্টিচিয়াছ বিলিভ কি হোৱা নাই তেতিয়া বহুতে আহি কৈছে পডকাষ্টত হেনো আমি সঁচা কথাখিনি পাতো ট্ৰুথ আৰু মানুহে হেনো ট্ৰুথ হিচাপে একচেপ্ট কৰে নিউজ চেনেলৰ কথাটো কি হ'ব নিউজেতো আমি জনামতে কিমান নম্বৰ স্তম্ভ নহয় জানো fourth pillar আমাৰ ডেমক্ৰেসি fourth pillar how is it proving that and how I actually want to put a question straight on the face like how is it proving right মোৰ এটা খং উঠিছে যে যেতিয়া মোৰ ভাল নিউজ বজাব লাগে মই লণ্ডনত এৱাৰ্ড পাওঁতে মই নুহুদাকে গোটেই প্লে কৰিছো ভাল প্লে কৰিছো কিন্তু বেয়াত কিয় সেই বস্তু মোক কেলে কুৱেশ্যন নকৰিলে why wasn't there anyone কি মোৰ এটা জাষ্টিফিকেশ্যন লগ যেটো হসানে মিছানে কি হয় কি নহয় মোৰ কি ভিউ পইণ্ট হ'ব পাৰে লেটছ নট স্প্ৰেড এনিথিং মানে বুলশ্বিট why was it not that was a question এটা টাইমত মই ভাবিলোঁ তাৰপিছত মই ভাবিলোঁ যে চাকে এনেকুৱাই নেকি ইয়াতে and somehow I was like it's not my cup of tea আৰু ইণ্টাৰেষ্টিং কথা এইটোৱে হয় যে সদায় অসমত স্পেচিয়েলি মই চবকে কোৱা নাই বা জেনেৰেলাইজ কৰি কথাটো কৈছোঁ অসমত মছালা লাগে বুলি যে ইমান মিছা কথা কোৱাটো মানে আই হেভ নট ৰিয়েলি আণ্ডাৰষ্টুড ইয়াতো মই সেইটো কথা তোমাক ক'বলৈ যাম ইয়াতে কনচেপ্টটোৱে মানুহে বুজি নাপায় ডিজাইনিঙৰ মই এতিয়া ইণ্টেৰিয়ৰ ডিজাইনাৰ হৈ পেলাই তাতে দুটা ৱে থাকে যিখিনি মানুহে শুনি আছে আমাক তাতো বহুতখিনি ইণ্টেৰিয়ৰ ডিজাইনাৰ থাকিব পাৰে বা যোনে কামো কৰাইছে ক্লায়েণ্টছ হিচাপে দুটা ৱে থাকে এটাত হয় অকল ডিজাইনিঙৰ কামটো লওঁ আমি অকল ডিজাইন কৰোঁ পইচাটো লওঁ তাতে ক'ত পৰা মেটেৰিয়েল লৈছে ক'ৰ পৰা লেবাৰ লৈছে ইজ নান অফ আৰ বিজনেছ আৰু এটা থাকে টাৰ্ণকিজ আমি লওঁ যিখিনি ক্লায়েণ্ট আমাৰ বাহিৰত ফৰেন ক্লায়েণ্ট থাকে বিকজ অসমত নাথাকে তো তেতিয়া কি হয় পে'মেণ্টটো কৰি দিয়ে আৰু আমি গোটেইখিনি কৰক ক্লায়েণ্টজন আহি পেলাই সোমায় ঘৰত সেইটো বস্তুত এই ফেক্টৰটো যোনটো হ'ল আমাৰ এই যে ইমান যে নিউজ বাজিলে কিবা বাজিলে তাতে অকল মোৰ ডিজাইন আছিলে মোৰ ডিজাইন ফিজ সেইকাৰণে মই তোমাক কৈছোঁ ব্লেছিং ইন ডিছগাইজ বিকজ য'ত ভইচ নোটটো ওলাইছিল তাতে কোৱা গৈছিলে যে তুমি মোৰ পইচাটো 2 লাখ টকাটো ঘূৰাই দিবা বুলি ৰাইট য'ত ইমান এটা ডাঙৰ ফিগাৰ এটা লৈ পেলাই বজালে তাতে দেখোন তাইয়ে ক'লে যে ইমান টকা ঘূৰাই দিবা বুলি বুজিছানে সেই ফিগাৰটোতো মই অলৰেডি আগতেও মেনশ্যন কৰিছিলোঁ যে মই অকল সেইটোৱে এজ এ ফিজ পাইছোঁ মোৰ ফিজটো সেইটো হয় বাকী যি বস্তু যি নহওক কিয় সেইখিনি বস্তু ইনক্লুডেডে নহয় ইয়াতে ক'ৰ পৰা কথাটো লৈ পেলাই ইমান ডাঙৰ এটা মানে ফিগাৰ এটা বনাই এইটো কৰিলে তাই সেইটো কৰিলে এনেকুৱা কৰিলে তেনেকুৱা কৰিলে আই ৱাজ লাইক কি হৈ আছে এতিয়া যে তোমাক তাতে এটা ডাঙৰ এটা ব্লেম দিছে যে 80 লাখৰ হেনো প্ৰজেক্ট হয় আৰু বহুতে কৈছে কৰিশ্মাইতো 80 লাখ টকা খাই থৈ দিছে এই বস্তুটো কিয় য'ত নেকি তোমাক 2 লাখ টকা উভতাই দিয়া কথা 1 লাখ টকা খাই থ'লে তেতিয়াহ'লে তুমিতো এতিয়া ইয়াতে নাথাকিলা সঁচাকৈ মই আই উড হেভ লাইক বিন চামৱেৰ অৰ একদম কিবা কিবি ধাম গাড়ী চাৰি কিনি কিবা মানে কথাটো কৈছোঁ মানুহ ইমান লাখ টকা এটা পালেতো পটককৈ হেৰি কৰিবই ন ৱেৰ ইজ ডেট মানে মই সেইকাৰণে মানে ৱেৰ ইজ দ্য ফেক্ট কুকু মানে ৱাই ডু পিপল জাষ্ট বাৰ্ক চামথিং এণ্ড মানুহ গল্ডেন কুমুদৰ কথাটো যে কৈছে সোণৰ কুমুদ হেনো মোক বহুতে নিউজৰ পৰাও আনকি ফোন কৰি কৈছে জানানে তেখেতে গল্ডেন কুমুদ বোলে বনাইছে কৰিশ্মাই ডিজাইন কৰিছে হেনো গল্ডেন মানে সোণৰ কুমুদ মাই গড চাগে মই ব্ৰেণ্ডটো কৈ দিম মানে তাজমহলতো নাই মই ব্ৰেণ্ডটো কৈও দিম তোমাৰ কোল্ড ষ্ট'ন বুলি এটা ব্ৰেণ্ড আছে তাৰ পৰা আমি এইটো প্ৰডাক্ট লৈছিলোঁ তোমাৰ আজিকালি কোল্ড ষ্ট'ন বুলিয়ে নহয় ফিমা আছে তোমাৰ তেনেকুৱা বহুত লাক্সাৰী ব্ৰেণ্ডছ আছে য'ত তোমাৰ গোটেই কোটেড গ'ল্ড হওক ৰ'জ গ'ল্ডছ হওক ব্ৰঞ্জ হওক কপাৰ হওক কিমান ধুনীয়া ফাইন টিউন মেটেৰিয়েল গোটেই বেচিন আৰু কুমুদ মানে ইউ কেন গেট কুৱেশ্যন সুধো হা যদি তাতে মানে লেতেৰা কিবা লাগে সেইটো হাইপিক দি চাফা কি দি চাফা সেইটো কিন্তু তুমি মেইনটেইন কৰিব লাগিব মানে তাতে পটি কৰোঁতেওতো ভাবিব লাগিব ইমান ধুনীয়া সেইটোত মানে মই বহিলেই মানে অ' মাই গড মই বহিম নে ফিল নাহিবনে বহুত ধুনীয়া হয় আৰু মানে কেনেকৈ চাফা কৰিব সেইটো তোমাৰ একদম এক্সট্ৰাকৈ এটা কেমিকেল পায় মানে তুমি সেইটো বস্তু ৱৰ্কআউট কৰিব লাগিব তাতে হাৰ্পিকেৰে নহয় আৰু আজিকালি বহুত বস্তু মানে এনেকুৱা ওলাইছে যিখিনি বস্তু আমাৰ ইয়াতে বহুত দেৰিকৈ আহি পায় সেইকাৰণে চাগে সেই নিউজটো লাওঁতে মোৰ ফাৰ্ষ্টত বিৰাট হাঁহি উঠিছে যে কি কথা পাতিছে ৰে আৰু এজ ইউজুৱেল মই তোমাক নামটো নকওঁ বাৰু বাট ইমান বঢ়াইছে হয় যে গল্ডেন কুমুদত লৈছে ইমান কেৰেটৰ কিবা কিবি মই এনেকুৱা অকলে হাঁহিছোঁ সেইদিনাখন লিটাৰেলি হাঁহিছোঁ মই ভাবিছোঁ অ' গড মই কি সঁচাকৈ গুৱাহাটীত কাম কৰি আছোঁ নে হোৱাট ইজ দ্য মাইণ্ডছেট অফ পিপল কি মানে এইবোৰ দে ৱাৰ লট অফ থিংছ গল্ডেন কুমুদ ভইচ নোটছ কিবা পইচা খোৱা কিবা কৰা লাইক আৰু মোৰ আৰু এটা কথা ৱাই দে হেভ ন' ৰাইট টু টেক পাৰ্চনেল পিকচাৰ্ছ মোৰ গোটেই পাৰ্চনেল পিকচাৰ্ছবোৰ লৈ নিউজ বনাই গম পাইছানে আৰু ঠগিছে কিবা কৰিছে দিছ ৱৰ্ডছ আৰ ছামথিং উইচ আই উইল টেক ইট ভেৰি ছিৰিয়াছলি নাও মই সেইটো বস্তুৰ ওপৰত ৱৰ্কআউট কৰিম কেলৈ কি
I will not just let this go this way, which was very wrong because it was a total defamation. আৰু মই ইমান দিনে চুপ আছোঁ আজি আমাৰ পডকাষ্টৰ কথাটো ওলোৱাৰ কাৰণে মই তোমাক কথাখিনি কৈছোঁ মানে বাট আই ফিল দিছ ইজ একচুৱেলি মানে কি হয় জানা কুৱেশ্যন অন এন এণ্টাৰপ্ৰেনাৰ বিকজ মই ইয়াতে সেই পইচা খাই ধনী হ'বলৈ বহি থকা নাই মোৰ অলৰেডি আছে নহ'লে মই এতিয়া ফুৰিব নাযাওঁ মই সৰুৰ পৰাই ফুৰি আছোঁ বাহিৰত ফাৰ্ষ্ট কুৱেশ্যন কিছুমানে লিখিছেও ইমান বাহিৰত ফুৰি থাকে প্লিজ দেটছ মাই অ'ন হাৰ্ড আৰ্ণ মানি মানে আৰু ছেকেণ্ডলি মই আহি পেলাই ইয়াতে কে ডিজাইন যেতিয়া ফৰ্ম কৰিছোঁ মই ইমানখিনি মানুহক এম্পাৱাৰ কৰি আছোঁ মোৰ তাতে কাম কৰা ইমানকেইজনী ছোৱালীয়ে নিজৰ এখন ঘৰ চলাইছে মাক দেউতাকৰ ঘৰ চলাইছে দে আৰ গেটিং এম্পাৱাৰ্ড এখন স্কুল কৰিছোঁ য'ত ইণ্টেৰিয়ৰ ডিজাইনাৰ্ছ আহি শিকক সেই প্ৰফেশ্যনটো আগবাঢ়ক বিস্পোক ৰান কৰিছোঁ য'ত মই উইভাৰ শিপিনীখিনিক এটা লাইফষ্টাইল দি আছোঁ সিহঁতি মোক হেল্প কৰিছে বস্তুখিনি গ্ল'বেলি গৈছে মই তেতিয়া ভাবিছোঁ সেই মানুহখিনি যিখিনিয়ে মোক জানে বা নাজানেও ধৰক এই বস্তুখিনিত মই নিজক মানে কাউণ্ট কৰিছোঁ ৱেৰ আই এম ডুইং অল দিছ মই কি এইখিনি পইচা খাবলৈ বহি থাকিম নেকি মানে হাউ ইজ ইট ইভেন মানে প্ৰুভিং দ্য পইণ্ট বুজিছা চ' সেইকাৰণে এই ফেজটোত মই যে তোমাক ক'লোঁ বহুতখিনি মানুহ যিখিনিয়ে মুখত বহুত ভাল দেখাইছিলে ব্ৰেইন থকা বুলি ভাবিছিলোঁ হেভ জাজড মানে শ্ব'ন আপ দেয়াৰ ৰিয়েলিটি সেইখিনি মানুহক মই লাইক টাটা বাই বাই ফৰ এভাৰ আৰু যিখিনি মানুহে মোৰ কাৰণে চাগে ইমান ক্ল'জ নাছিলোঁ কিন্তু সিহঁতে কিন্তু এই বেয়া টাইমটোত বহুত মোক ফোন কৰি মটিভেট কৰা পালে বুজোৱাৰ পালে যিখিনি কৰিছে দে ভেৰি ক্ল'জ টু মাই হাৰ্ট আৰু সেইখিনি গমেই পাইছে চাগে মই যাৰ কথা কৈছোঁ অপেনলি যদি চাই আছে পডকাষ্টটো চ' I think a phase has taught me a lot. আৰু এটা কথাই গম পালোঁ যে না নিজৰ কাম কৰি থাকিবা নিজৰ লাইফত মানে বি ফ'কাছ টু ইয়ৰ চেল্ফ আৰু হ'ব পাৰে ইভেন মই নোট মানে তোমাৰ ভইচ নোটটোতো শুনিছিলোঁ কিবা কুৱেশ্যন অন মাৰ্কেটিং তুমি এইবোৰ ৰিলছ বনাইছা কিবা মানে দেন ৱাই ইজ ইনষ্টাগ্ৰাম এণ্ড ফেচবুক দেৰ ৱাই ইজ লাইক পডকাষ্ট বিং দেৰ ছ'চিয়েল এতিয়াৰ জেনেৰেশ্যনত অফক'ৰ্ছ এভৰিথিং গ'জ থ্ৰু মিডিয়া ডিজিটেল মিডিয়া ছ'চিয়েল মিডিয়াৰ লাইফ এটা হয় সেইটো কাৰণে আমি কৰিমেই সেইটোতো কুৱেশ্যন কৰিব লগা একো কথাই নাহে ৰাইট চ' এটা পাৰ্ট অফ দ্য ষ্টৰিটো শুনি পেলাই মানুহে জাজ কৰাতছে নহয় গোটেই পাৰ্টটো কোনোবাই যদি মোক সেই পাৰ্চনেলি সুধিলেহেঁতেন আই উড হেভ ফেল ভেৰি গুড কি মোক সুধিছে মই কথাখিনি কওঁ বাট মই ভাবিলোঁ যে মই জাষ্টিফাই কেলৈ কৰোঁ যেতিয়া মোৰ কাৰণে মেটাৰডে নাই হোৱা বস্তুটো মই মানে হাঁহি পেলাই থৈ দিছোঁ যি শুনিছ শুনি থাক ভইচ নোটটো ইয়াতেও এচাম মানুহে তেতিয়াহ'লে এতিয়া আহি কমেণ্ট কৰিব কাৰণ মই মানে এতিয়া ট্ৰলাৰ্ছৰ মানে ৰ'লাৰ কোষ্টাৰ ড্ৰাইভটো মানে পূৰা বুজি পাই গৈছোঁ যে আহি পেলাই কমেণ্ট এইখিনিয়ে কৰিব যে তোমাৰ যদি মেটাৰ কৰা নাই তেতিয়াহ'লে তুমি পডকাষ্ট কেলেই কৰিছা এই কুৱেশ্যনটো আহিব পডকাষ্টটো আমি অকল সেইটো টপিকত কৰা নাই আমিতো আগৰ পৰাই কৰা প্লেনিং আছিলে আমি কে মিৰাকল লঞ্চ কৰাৰ কথা আছিল আমি বহুত ডাঙৰ এটা ইভেণ্ট কৰাৰ কথা আছিল এক্সেক্টলি এতিয়া সেইটো পডকাষ্টৰ পৰা আমি কথাখিনি ওলালে মোৰ ভাল লাগিলে আৰু এজ এ ফ্ৰেণ্ড মানে আই থিংক পডকাষ্ট বেছিক কনচেপ্টটো কি হয় ৱেৰ ইউ টক এণ্ড পিপল ন' এণ্ড ইটছ এ ৰিয়েলিটি একচুৱেলি ইয়াতে মই ক'ব বিচাৰোঁ পডকাষ্ট মানে কিয় বুজি নাপায় এতিয়া এই পডকাষ্ট বস্তুটোৱে অসমখন হেনো পলিউটেড কৰি দিছে বহুতৰ এইটো বহুত ডাঙৰ কুৱেশ্যন আজি মই সকলোকে ক'ব বিচাৰোঁ একচুৱেলি পডকাষ্ট মানে কি কৰিশ্মা ন আমি দুগৰাকী মানুহে বিভিন্ন ধৰণৰ ইউ টক এবাউট এক্সপিৰিয়েঞ্চেছ কিবা এটা ভাল কৰি পেলাই কিবা এটা ইনস্পিৰেশ্যন দিলা বস্তুটো পডকাষ্টৰ থ্ৰুদি মানুহে জানে সাক্ষাৎকাৰ বা ইণ্টাৰভিউ নহয় ইটছ নট বৰিং নহয় আমি যে কেজুৱেলি পাতি আছোঁ মইতো নহ'লে নহয় এনেকুৱা হয় এনেকৈ ক'লোহেঁতেন চ' বাট আই এম বিং ব্লাণ্ট যিখিনি মই ভাবিছোঁ যে মানুহে বুজি পাবলৈ কওক তুমিও কৈ আছা ৰাইট চ' আই থিংক পডকাষ্ট আমি আজি লগ পাই পেলাই কথা পতা অকল এইটো ক্ষেত্ৰতে নাছিলে আৰু বহুতখিনি মোক মাতিছে ফোন চোন কৰি বাট আই ফিল কি নাই মানে আফটাৰ অকণমান এটা এইবোৰ হোৱাৰ পিছত মানে আই এম বিং ভেৰি চুজি ইভেন ফৰ এভৰি স্মল থিং এণ্ড আই থিংক ইট ইজ এ বিগ লাৰ্ণিং ফৰ মি মোৰ ভালো লাগিছে কিন্তু মানে অকল মানে কোনোবাই তোমাক মাতিলেই জাষ্ট ডোণ্ট বি এভেইলেবল বা কোনোবাই তুমি মানে সদায় নিজৰ ইনটিউশ্যনটো সুধিবা নিজে ফিল কৰিবা বুজিলা আজি যদি মই তেতিয়া গম পালোহেঁতেন কিবা এটা বিকজ কি হয় আমি যেতিয়া ক্লাইণ্ট চুজ কৰোঁ ন ডিউৰিং আ ফেজ এটা সময়ৰ পিছত তুমি চাবাচোন কিছুমান ক্লাইণ্টৰ লগত তোমাৰ এটা ভাল এনাৰ্জি নিমিলে হয়নে তেতিয়াই তুমি গিভ আপ কৰি দিব লাগে একচুৱেলি আমি যে সেই বস্তুটো ষ্ট্ৰেছ ডাউন কৰোঁ তেতিয়া গৈ পেলাই দেৰ ইজ ছামথিং বেড দেট হেপেন্স আৰু এই বস্তুটো এইটো হ'ল কৰিশ্মা কিছুমান ক্ষেত্ৰত মই এইটো কথা ফিল কৰিছোঁ কেতিয়াবা ক্লায়েণ্ট চুজ কৰিলে আমাৰ যিটো নেগেটিভ ভাইব এটা যে পাওঁ আমি তথাপিতো তুমি যেনেকৈ ক'লে আমি ষ্ট্ৰেছ ডাউন কৰিব ট্ৰাই নকৰোঁ মানে আমি সেইটো বস্তু ষ্ট্ৰেচ কৰি লৈ গৈ থাকোঁ তুমি এনেকুৱা সেই তেখেতৰ যেতিয়া ইমান যিটো লৈ পেলাই তোমাৰ বিতৰ্ক এটা হ'ল ন সেইটো লৈ পেলাই তুমি অনুভৱ কৰিছিলা নেকি কিবা মই মাজত কৰিছিলোঁ যেতিয়া কামখিনি হৈ আছিলে আৰু কামখিনিত মানে মই ইনডাইৰেক্টলি কৈ দিছোঁ তোমাক ভইচ নোটটো যোনটোত বাজিছিলে তাতে তেখেতৰ যিখিনি কমপ্লেইনছ আছিলে দেট কমপ্লেইন ৱাজ মোৰ অফ কেলে হোৱা নাই কি হোৱা নাই অল দেট বাট তাত গোটেই যুক্তিটো মইতো অকল ডিজাইনটোহে লৈছিলোঁ মোৰতো একো লেনদেনে নাই তাই মেটেৰিয়েল ক'ৰ পৰা লৈছে বস্তু ক'ৰ পৰা লৈছে লেবাৰ কোনে কাম কৰিছে বিকজ মোৰ সেইটো নায়েই আই ৱাজ জাষ্ট এ ডিজাইনাৰ মই ডিজাইন দিছোঁ গৈছোঁ ছাইটত যেতিয়া যাব লাগে এক্সিকিউশ্যন কৰাবলৈ সেইখিনিতে মোৰ তাতে তেখেত যদি বিজি থাকে তেখেতৰ যিয়ে নহওক কিয় লাইফষ্টাইলত বিজি থাকে দেট ইজ নট মাই প্ৰব্লেম
প্ৰব্লেম তাতে মই কণ্ট্ৰেক্টত চাইন কৰি দিয়া নাই নহয় যে এইখিনি কাম মই গোটেইখিনি চাম আৰু এইটোত মই হেণ্ড অভাৰ কৰিম বুলি কৰিছোঁ জানো চ' সেই বস্তুটোত ৱেৰ এম আই কুৱেশ্যন যেতিয়া সেই ভইচ নোটটোত তেখেতে মোক পঠাইছিলে তেতিয়া মোৰ অকণমান ফিল ডাউন সেইটো কাৰণে কৈছোঁ সেইটোত মই কি ৰিপ্লাই দিছিলোঁ সেই ৰিপ্লাইটোতো নাবাজিলে সেই ৰিপ্লাইখিনিত মই তেখেতক বুজায়ো দিছোঁ চ' চাওক আই থিংক ইউ হেভ দিছ কনফিউজন এইখিনি বস্তু মোৰ পাৰ্ট নহয় আৰু মই ক'ব লগা নাই ইয়াতে তেখেতে কিবা এটা বাজেট দিছে এই বস্তুটো এটা এগেইন ডিফাৰেণ্ট টপিক মই ভালকৈ ক'ম সেই বাজেটটো ইমেজিনেৰী বাজেট হয় মই যদি তোমাক আজি এই স্পেচটোত কওঁ যে নহয় মোক অকল 2 লাখ টকাত বনাই দিয়ে ইট ইজ নট পচিবল কিবা এটা ইম্প্ৰেক্টিকেল কেতিয়াও হ'ব নোৱাৰে মই হ'ব বুলি কোৱা নাই মই কৈছোঁ মই ট্ৰাই কৰিম সেইটো কাৰণে মানুহ এজনক 3Dটো দিয়া যায় তেনেকৈ 3Dটো দিয়াৰ পিছত তেখেতে যেতিয়া ক'লে মোৰ 3Dটো ভাল লাগিছে ডেট মিনছ হোৱাট ইটছ আ প্লাছ যোৱা গো হেড সেই গো হেড হোৱাৰ পিছতে মাই মটো ৱাজ টু জাষ্ট গিভ হাৰ এন আইডিয়া এইটো বস্তু ল'ব পাৰে নল দেট তেখেতে নল'লে তেখেতে নিজৰ পৰা কৰালে তো তেখেতে নিজেই কৰালে ন তো ৱেৰ এম আই কুৱেশ্যন টুডে সেইটো হয় তো সেই ফেক্টটোত মোৰ তেতিয়া অকণমান ফিল হৈছে তো নিজৰ ছেল্ফ এষ্টিমত লাগিছে যে নহয় আই থিংক দিছ ৱাজ আ ৰং চইচ আই হেভ মেড বিকজ মই তোমাক যেনেকৈ ক'লোঁ ন মই আগতে আহি পাই পেলাই যেতিয়া ৱৰ্ক কৰিবলৈ ষ্টাৰ্ট কৰিছিলোঁ যোনে আহে মই লওঁ এতিয়া ফ্ৰম আ গুড টাইম আই হেভ ষ্টপ টেকিং লট অফ মানে হেৰি মই ইভেন লাইনত থৈ দিওঁ যে ন আই উইল টেক ইউ আফটাৰ 6 months to 8 months আৰু ক্লাইণ্ট যোনে মোৰ কাৰণে ৰখে ডেট মিনছ দে ভেলিউ মি যিখিনি গুচি যায় আই এম লাইক বাই বাই মই সেনেকুৱা হ'লোঁ এই ক্ষেত্ৰতো যেতিয়া মই ফিল কৰিলোঁ তেতিয়া মই মানে ক'লোঁ নিজৰ এজন ভেৰি ক্ল'জ ফ্ৰেণ্ডক যে শুড আই প্ৰচিড নে শুড আই ৰিটাৰ্ণ বেক দ্য মানি বিকজ দিছ ইজ নট হেপেনিং মোৰ এটা মেণ্টেল হেল্থ এটাত মানে এফেক্ট হয় বিকজ আই এম এ ক্ৰিয়েটিভ পাৰ্চন মোৰ পইচাই ছেকেণ্ডেৰী মোৰ ফাৰ্ষ্ট মাই ইমেজিনেশ্যন হেজ টু গেট বিল্ড আপ সেই বস্তুটো যেতিয়া মোক কুৱেশ্যন কৰিছে এনেকৈ কৈছে আই এম লাইক how is she liable to speak that to me because I'm a professional মই এটা নিজৰ ভেলিউড উইমেন হয় I'm a qualified person I'm not just like কি মই 1 মাহৰ কোৰ্চ এটা কৰি আহি পেলাই বহি আছোঁ ৰাইট চ' যদি মই বিদেশ এৰি পেলাই মই অসমত ঘূৰি আহিছোঁ ডেট মিনছ আই ন' মাই ষ্টেণ্ডাৰ্ডছ তো তেতিয়া মানে আই শুড হেভ টেকেন বেক সেইকাৰণে মই তোমাক ক'লোঁ যে যেতিয়া এনাৰ্জিটো নিমিলে প্লিজ ট্ৰাই টু ন'টিছ ইট যে ন' ইভেন ইউ মাইট লুজ চাম মানি বাট তোমাৰ মেণ্টেল পিচটো তোমাৰ লুজ নহয় আৰু সেইটো কিন্তু বহুত ইম্পৰ্টেণ্ট হয় যে 1 মাহে যদিও মই ষ্ট্ৰং কাৰণেহে মই কাম কৰি আছোঁ কিছুমানে মোক সুধিছে যে ইভেন আফটাৰ দিছ হাউ আৰ ইউ আপডেটিং ষ্টেটাছ এণ্ড হাউ আৰ ইউ ৱৰ্কিং মছো দেটছ হাউ আই এম কিন্তু কাইলৈ যদি মই জাকুজিত আৰামছে বহি সেইদিনাখন মই ভাবি আছোঁ অকলে আই ৱাজ হেভিং মাই অ'ন স্পেচ তেতিয়া কিন্তু মই ভাবিছোঁ যে অ'কে এইবোৰ কিয় হ'ল ক'ৰবাত না ক'ৰবাত হ'লেও তোমাক এটা এফেক্ট কৰে বুজিছা আৰু সেই এফেক্টটো কিন্তু মোৰ কাৰণে চাগে মানে কিছুমানে চাগে হেৰিও হৈ গ'লহেঁতেন ডাউনফল হৈ গ'লহেঁতেন মোৰ কাৰণে সেইটো নহ'ল বিকজ মই সদায় ইণ্ডিপেণ্ডেণ্ট আৰু নিজে কৰি আহিছোঁ যে সেইটো কাৰণে আই ৱাজ লাইক কি আই উইল টেকল দিছ আৰু বিকজ আই ন' দ্য ট্ৰুথ ৱাই ডু আই গিভ আ ডেম সেই বস্তুটো মোৰ আছিলে আৰু সেইটো কাৰণে মই মানে আই ফিল লাইক choosing the client back is also important. I think this podcast will be very helpful for the young designers also because আমাৰ স্কুলৰ পৰা ওলোৱাৰ পিছত মোক সোধে ন কি মেম এতিয়া আমি ষ্টাৰ্ট কৰিছোঁ কেনেকৈ কি কৰোঁ মই সিহঁতক সেইটো কথা কৈছোঁ নতুন হ'লি বুলিয়ে যে গোটেইখিনি নল'বি কিন্তু চাই ল'বি যোনটো তহঁতৰ টেষ্টৰ লগত মেচ হয় ক্লাইণ্টে তোৰ ষ্টাইলিং বুজি পাই সিহঁতকে ল'বি এণ্ড আই থিংক দেট ৱাজ ভেৰি গুড পাৰ্ট যে মই ৰিয়েলাইজ কৰিলোঁ লেটলি একদম কৰিশ্মা এই কথাটো সঁচা হয় জানা কাৰণ মই নিজেও এগৰাকী এণ্টাৰপ্ৰেনিয়ৰ হয় মই বুজি পাওঁ যেতিয়া মোৰ তাত ক্লায়েণ্টছ আহে ন কোনটো ক্লায়েণ্টে তোমাক ভেলিউ দি পেলাই আই এম এ ডগ চাইকলজিষ্ট মোৰ এটা কোৱালিফিকেশ্যন অনলি ওৱান মই সেইটো বস্তুৱে বুজি নাপাওঁ লাইক পিপল হু আৰ ৰাইটিং চাম শ্বিট এবাউট ইউ মই প্লিজ সিহঁতৰ সেইখিনি ব্ৰেইন বুজি পাইছেনে ডগ চাইকলজি কি হয় এক্সেক্টলি চ' কুকুৰ এটা মানসিকতাটো যেতিয়া বুজিব কোনোবাই কৈছে তুমি ডগ চাইকলজিষ্টে হৈ থাকা হিউমেন চাইকলজিষ্ট হ'ব নালাগে কোনে হ'ব গৈছে মই হোৱাও নাই কমে মইতো ৰিচেণ্টলি এটা কথা কৰিশ্মা সঁচা যে আমি কুকুৰৰ লগত থাকি থাকি আমি মানুহো চিনি পোৱা হৈ গৈছোঁ এতিয়া কাৰণ কুকুৰৰ সেই ছিক্স চেন্সটো আমাৰ মাজতো আহি গৈছে উই ন' পিপল নাউডেজ আৰু সেইকাৰণে ক্লায়েণ্ট আজিকালি ময়ো কাৰণ কুকুৰ থ'ব অহা ট্ৰেইনিং পাৰ্পাছেছত লোৱা মানুহে যেতিয়া ভেলিউ কৰি তোমাৰ তাত আহে নহয় মই বুজি পাওঁ কাৰণ ভেলিউ নিদিয়া মানুহক মই ডিৰেক্টলি কওঁ আই ডোণ্ট হেভ স্পেচ ইন মাই মোৰ তাত স্পেচ নাই ট্ৰেইনিংছৰ কাৰণে ট্ৰেইনাৰ্ছ আৰ কোৱালিটি ল'বা নট কোৱান্টিটি এক্সেক্টলি আৰু সেইকাৰণে পডকাষ্ট দিওঁতেও মই কোৱালিটি দিওঁ নট কোৱান্টিটি মোৰ তাত ভিউজ কম আহিব পাৰে বেলেগ চেনেলছত কম্পেয়াৰ্ড টু বাট মোৰ কোৱালিটি অডিয়েন্স কিন্তু আৰু মোৰ অডিয়েন্সখিনি যোনে চাই দেয়াৰ কোৱালিটি এই কথাটো মোৰ যিমান প্ৰমোচনেল এক্টিভিটিজ তোমাৰ এটা এপিছড নেৰে শিল্পীলাইক নোটিচিং এণ্ড জানা আমাৰ য়াং এণ্টাৰপ্ৰেনাৰ্ছতো তোমাৰ কথাখিনি ওলাই বা হেৰি হয় আই ফিল ভেৰি প্ৰাউড মই কৈছোঁ নাই তাইকতো মই বহুত পুৰণা আমি চিনি পাওঁ আমি যেতিয়াবা ক্ষীণ আছিলোঁ আমাৰ মানে পৰিছে আমি ক্ষীণ আছিলোঁ এতিয়া আমি মতিও But that's okay. We love ourselves. Interesting point of view. এতিয়া কৰিশ্মা মোৰ এটা কুৱেশ্যন ইমান বাৰে বাৰে মনলৈ আহিছে তোমাক মানে খুব মিমছ পেজবিলাকতো মই দেখা পাইছোঁ কিবা এটা কৈছিলা নিউজ চেনেলত মোৰ মন গৈছে
তোমাক মানে নিউজত সুধিছিলে ডিব্ৰুগড়ত কিয় মাতিছে আপোনাক মোৰ মন গৈছে I mean, কিয় মই গৈছোঁ মই গমেই নাপাওঁ ন সেইটো কৈ দিয়া চবকে আজি এইটো চ' অফক'ৰ্ছ যেতিয়া ইমান ডাঙৰ এটা ইনচিডেণ্ট হৈছে আই মিন মই নিজেও এজ এ চিটিজেন হয়নে ময়ো নিজে ভাবিছোঁ যে যদি সেইখিনি বস্তু ইমান এটা বেয়া হৈছে লেট মি অলছ' কি বুলি কয় কপাৰেট উইথ দ্য টীম আৰু সেইটো বস্তু বহুত ভাল আছিলে দেই আৰু লাইক বহুত অফিচিয়েলছখিনি বহুত ধুনীয়াকৈ মেইল কৰিলে মাতিলে মই গ'লোঁ ডিব্ৰুগড়লৈ গৈ পেলাই যি ছাবমিট কৰিব দিলে দিলোঁ কৰিলোঁ ইট ৱাজ ভেৰি নাইচ যোৱাৰ সময়ত আকৌ ৰিপৰ্টাৰ্ছবোৰ ৰখি আছে কেলে মেটছে মই নাজানো আহিছোঁহে প্লিজ আৰু সেয়াও মই ৰাতিপুৱা উঠি কাম আছিলে কাম কৰি মেলি গৈ পাইছোঁ এনেকুৱা নহয় যে মই অকল মানে সেইটো কৰি আকৌ মোৰ ছাইটো আছিলে ছাইট টাইট কৰি মই ঘূৰি আহিছোঁ ওলোৱাৰ সময়ত আকৌ বাইদেউ কিয় আহিলে আপুনি কিয় আহিলে তেতিয়া মই কৈছোঁ কি মোৰ মন গৈছিলে সেইকাৰণে আহিছোঁ না অফক'ৰ্ছ মোৰ মন যোৱাৰ কাৰণে আহিছোঁ ন বিকজ আই এম কপাৰেটিং এণ্ড কামিং ডাউন সেইটোত আৰু মিম বনাব লগা কেলে নাজানো বাট এনিৱেজ দেট ৱাজ এ ফানি পাৰ্ট বহুতে এইটোও কৈছে বৰ ছেভেজ ৰিপ্লাই মই কৈছোঁ য়েছ অফক'ৰ্ছ মন যোৱাৰ কাৰণে গৈছোঁ আৰু সেইখিনি পাৰ্টলৈকে ইট ৱাজ অল ফাইন ইমান ভালকৈ গোটেইখিনি মানে কপাৰেট কৰিছে এণ্ড আই ফিল গুড ইন মাই চেল্ফ অলছ' যেতিয়া অফক'ৰ্ছ কিবা এটা কপাৰেশ্যন বিচাৰিছে কৰিছোঁ বিকজ এইটোত কোনো ভুল কৰা নাই আৰু আই থিংক চবকে মাতিছে এজ এ উইটনেছ এণ্ড দেট ইজ ট'টেলি ফাইন মেইন ইছ্যুটো হৈছে মিডিয়াই যে গোটেইখিনি যে ট্ৰল কৰি কিবা কৰি উল্টা পাল্টাকৈ যে মানুহক যে ফেক ফল ইনফৰ্মেশ্যন দিছে সেইটোহে বেয়া লাগিছে বিকজ জানা মানুহে এইটোৱে কৈছে কিন্তু মিডিয়া হয় কি কৰিবা অসমৰ মিডিয়া তুমি গমেই পাইছা দেট ইজ ভেৰি ৰং কিন্তু that has been some of my মানে internal feeling মই তোমাক যোনটো কথা ক'লোঁ যে উইদাউট এনি ফেক্ট উইদাউট আস্কিং উইদাউট ডুইং এনিথিং এই বস্তুটো এনেকৈ প্লে' কৰিব নালাগিছিলে এণ্ড মই বিৰাট বেয়া পাইছোঁ মই সেইটো নাম নকওঁ কিছুমান ভাল চেনেলছ হয় পৰ্টেলছখিনিক মই ইমান নাজানো ভাল চেনেল যিখিনি বহুত নেশ্যনেলি হোল্ড কৰিছে বা ভাল হেৰি কৰিছে ইভেন দে ডিড ডেট এণ্ড ডেট ৱাজ লাইক চ' আই এম লাইক ন' মই সেইটো কাৰণে নেশ্যনেলি এতিয়া কাম লৈছোঁ কৰিছোঁ যে আই ডোণ্ট মাইণ্ড পুটিং ডাউন ইন টু নেশ্যনেল নিউজ বাট আই ফিল ছামহাউ ডিছহাৰ্টেন টু বি ভেৰি অনেষ্ট বিকজ মই যেতিয়া কেৰিয়াৰটো ষ্টাৰ্ট কৰিছিলোঁ ইয়াতে তেতিয়া দিজ ৱেৰ দ্য পিপল ইন দ্য নিউজ চেনেলছ হু হেভ ৰিয়েলি ছাপৰ্টেড মি শ্ব'ন মাই ৱৰ্ক ডিড এভৰিথিং এতিয়া যদি পূজাৰ কিবা এটা ইণ্টাৰভিউটো মাতে নহয় মই নাযাওঁ বিকজ ক'ৰবাত আকৌ ঠেঁ পাতা বুলি যে কয় মোৰ ঠেও লাগিছে কিন্তু কিয় কৰিবি মোক কিয় নাই সোধা মানে চ' ডেট ৱাজ বিকজ আই ৱাজ নট নিউ টু ডেট ফেক্ট ইমান দিনে ভাল ভাল দেখাই আছোঁ পটককৈ এইটোত কিয় মোক নুসুধিলি কিয় বজাই দিলি মানে সেইদিনা মোৰ ঠেঁ লাগিছোঁ মায়ে কৈছে কিয় তোমাৰ ঘৰৰ নেকি ঠেঁ লাগিছে মোৰ লাগিছে মোৰ মন নাই এতিয়া মই নাযাওঁ এণ্ড আই এম ভেৰি পাৰ্চন হু ইজ লাইক মই এবাৰ কৰিব বিচাৰিলে মই কৰি লওঁ সেনেকুৱাই হয় মই চ' মই সেইটো কথা বেয়া পালোঁ আৰু এণ্ড বাকী বাহিৰৰ ফ্ৰেণ্ডছখিনিও মোক সুধিছে হোৱাট ইজ হেপেনিং ৱাই আই লাইক কিয় এনেকুৱা হৈছে কি নহৈছে মই কৈছোঁ এণ্টাৰপ্ৰিনাৰশ্বিপ জাৰ্ণি মোক ৰিচেণ্টলি ভাল লাগিলে কালি এজনে ফোন কৰিছে ৰ'বা শ্বাহৰুখ খানৰ কথাটো কৈছে হা ঐ তুম তো শ্বাহৰুখ খান হে কৈছোঁ কিয় आप ऐसा क्यों बोला नहीं सुनो কিবা এটা ক'লে ডাইলগ এটা যেনেকৈ শ্বাহৰুখ খানে কিবা এটা এনেকুৱা ইনচিডেণ্ট হওঁতে শ্বাহৰুখ খানক কেলৈ ধৰে বিকজ হি ইজ দ্য ৰাজা ৰাইট চ' থিংক এবাউট ইয়ৰ চেল্ফ ইন ডেট মোৰ ইমান ভাল লাগিলে আমি লাইক কেনেকুৱা মটিভেশ্যনেল হয় মানে দ'জ পিপল আৰ দ্য জেমছ ইন মাই লাইফ হু হেভ ৰিয়েলি মেড মি ৰিয়েলাইজ মই কৈছে আৰে টু ষ্টাৰ হে কৰিশ্মা জাষ্ট ডোণ্ট থিংক এনিথিং এবাউট ইট আৰু মই এইটো প্ৰাউডলি ক'ব পাৰোঁ বহুত মানুহে চাগে ভাবিব অ' মাই গড তাইৰ লেভেলছো আকৌ নিজক ষ্টাৰ কৈছে য়েছ মোৰ নিজৰ কামৰ কাৰণে আই এম ষ্টাৰ এণ্ড আই এম প্ৰাউড অফ ইট বিকজ মই মোৰ কামখিনি কপি পেষ্ট কৰি নিদিওঁ যিখিনি বহুত মানুহে লিখিছে মই মোৰ ব্ৰেইন লগাই বনাই দেন উই ইম্পেক্টলি উই মানে শ্বেয়াৰ ইট টু আৱাৰ ক্লাইণ্ট তো সেইটো কাৰণে মোৰ ডিজাইনছৰ নাম আছে বাট মানে সেইখিনি সেনেকুৱা এটা জাৰ্ণিত মানে এই মানুহখিনি মোক এটা ইম্পেক্ট দিয়াৰ কাৰণে আই এম বিং ভেৰি থেংকফুল কিন্তু এক্সেক্টলি কৰিশ্মা আৰু জানা ইয়াতে মই তোমাক জাষ্ট সুধিব বিচাৰোঁ মানে মই প্ৰায়ে বহুতো সুধোঁ ছাকচেছফুল বুলি কেতিয়াবা নিজকে ভাবানে যে ইউ আৰ ছাকচেছফুল এইটো এটা কুৱেশ্যন কেনেকুৱা হয় জানা মে বি ইন কে ডিজাইন আই এম ষ্টিল 95% ধৰিছোঁ মই আৰু এচিভ কৰিব আছে সেইকাৰণে মই ছাকচেছফুল লাইনত মানে জাৰ্ণিত আছোঁ বুলি ক'ব পাৰিম কাৰেক্ট আৰু জানা এই ক্ষেত্ৰটোত মোৰ মানে চামটাইমছ আই ৱণ্ডাৰ জানা যে মই ইমান উইমেন এম্পাৱাৰমেণ্টৰ কথা ভাবোঁ তুমি ভাবা আমি মানুহক এমপ্লয় দিছোঁ তুমি ইনফেক্ট বহুত বেছি কৰিছা মহিলাৰ কাৰণেও চ' চামটাইমছ জানা এনেকুৱা লাগে মাইকী মানুহে যেন মাইকী মানুহৰ শত্ৰু হৈ পৰে yes মেনখিনিকতো বাদেই দিয়া বিকজ আই এম আ ভেৰি ফেমিনিষ্ট পাৰ্চন মেনখিনিতো সেই চাপৰি ক্ৰাউডখিনিকতো মই নকওঁৱেই বাৰু যিখিনি তোমাক বেয়া বেয়া ভাল ভাল লিখিছে বাট এজ এন উইমেন আই ফিল সেই মানুহজনীৰ কেলৈ অলপো এটা ইম্পেক্টফুল ফিল নহয়নে যে নহয় তাই এনেকুৱা কৰিছে বা নাই কৰা লেটছ নট ৰাইট ছামথিং লাইক দিছ বাট এগেইন হোৱাট এক্সেছত এইটো ইণ্টাৰেষ্টিং পইণ্ট অফ ভিউত আহি যায় বিকজ সেইটো সিহঁতৰ জাজমেণ্টছ হয় ন মেবি চাগে সিহঁতি সেইটো এক্সপিৰিয়েঞ্চে পোৱা নাই মেবি চাগে সেনেকুৱা সিহঁতৰ আপব্ৰিঙিঙে নহয় মেবি চাগে সেই ভেলিউজখিনিয়ে নাই সেইকাৰণে চাগে কৰিছে সেইটো বুলি ভাবি পেলাই আই লেট গ' বাট এইটো যদি এনেকেই যদি হয় ন কাইলৈ কিন্তু আই ডোণ্ট থিংক চ' দ্য ফিউচাৰ ইজ নট মাছ অন দ্য ব্ৰাইটাৰ ছাইড বিকজ মই নিজেও সেইদিনাখন যেতিয়া ফিল কৰিছোঁ মই কৈছোঁ মই ঘূৰি আহি অসমত এইখিনি কাম কৰি আই এম ট্ৰাইং টু ৱৰ্ক হাৰ্ড টু শ্ব' কেজ দিছ বি স্প'ক ইন গ্ল'বেলি আকৌ মই ইয়াতে ট্ৰ'ল হৈ আছোঁ
মোৰ ক'ত সেই এম্পাৱাৰমেণ্টৰ মানে মোৰ ক'ত সেই পুছটো থাকিব মই কিয় কৰি আছোঁ এইখন জেগাৰ কাৰণে মই কিয় কৰি আছোঁ ইনিচিয়েলি মোৰ দুদিন অলপমান এনেকুৱা ফিল হ'ল দেই তাৰপিছত মই ভাবিছোঁ ন আই কেনট ষ্টে হিয়ৰ দেই এইখন দিছ প্লেচ ইজ নট ফৰ মি বাট এগেইন ভাবিলোঁ যে নহয় মইতো ৱৰ্ক হাৰ্ড কৰি পেলাই এটা ছেটআপো কৰিছোঁ চ' লেট মি নট মেক দিছ লুজাৰ্ছ উইন মই সেইখিনি সিহঁতক চান্স দিব বিচৰা নাই চ' আই এম লাইক অ'কে লাগি থাক যি কৰা কৰি থাক আই উইল ডু মাই অ'ন থিং আৰু একদম হয় এণ্ড দেন আমাৰ মানে কিছুমান ডিগনিটি আছে আমাৰ কিছুমান এথিক্স আছে এণ্ড দেন তুমি ভাবানে যে এথিকেল ৱৰ্ক এটা কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট চামটাইমছ পইচাটো ডেফিনেটলি মানুহক লাগেই কাৰণ তুমি এটা কোৰ্চ কৰি আহিছা এণ্ড সেইটোৱে তোমাৰ কেৰিয়াৰ হয় তেনেকৈ তোমাৰ এথিক্সৰ লগত কেতিয়াবা তুমি কম্প্ৰমাইজ কৰিছা নেকি লাইফত ডু ইউ থিংক মানে আমাৰ এণ্টাৰপ্ৰেনিয়ৰ জাৰ্নিত চামটাইমছ উই কম্প্ৰমাইজ উইথ এথিক্স এথিক্স ইজ বেচিকলি তোমাৰ মানে সেইটো তোমাক সৰুতে শিকোৱা যায় আমি বুকছতো পঢ়োঁ মা দেউতায়ো শিকায় আমাৰ ফেমিলি কালচাৰছতো হয় এথিক্স ইজ ইম্পৰ্টেণ্ট বাট আই থিংক ৱেন তোমাৰ এটা ভাল বস্তু এটা যদি টাৰ্ণ কৰি মানুহ এটাই বেয়া কৰিব বিচাৰে দেন আই থিংক মোৰ দেন এথিক্স ইউ শ্বুড বি মোৰ ষ্ট্ৰং মাইণ্ডেড আই ফিল তেতিয়া বেছ কৰিবলৈ হ'লে প্লিজ ডোণ্ট থিংক এবাউট নহয় মই এতিয়া চুপচাপ থাকি মই একো নকওঁ বুজিছা সেইটো হ'ব নালাগে মোৰ মতে তেতিয়া উৰাই ঘূৰাই পিট মানে কিয় কবি মইতো মুখত যদি মোকতো মুখত আহি কোনো ক'ব পৰা নাই পিছে পিছেহে লিখি থাকে মোৰ দম আছে যদি মুখত আহি কচোন একদম গাল একদম থিয়না কৰি দিম ফালি পেলাই এইটো কিন্তু হয় কাৰিশ্মা একজেক্টলি এই কথাটো কিন্তু ক'ব লাগিব সেইকাৰণে তোমাৰ লগত মানে পটককৈ কোনো মুখ লাগিব সাহস নকৰে কিন্তু পিছত বা পিছ পিনে কিবা এনেকুৱা মানে কোৱা না মানে ফেমিলিৰ লগত কেনেকুৱা ধৰণৰ মানে কেনেকুৱা ফেমিলি ছাপৰ্ট কেনেকুৱা পাইছা তুমি এই ক্ষেত্ৰত ইভেন মই আই থিংক ফৰ দেট অনলি মই এতিয়া যে ইমানখিনি এটা ভাল মাইণ্ডছেটতো আছোঁ মই যে আহি পডকাষ্টো কৰিছোঁ চৰ্দি লাগি আছে ইমান তথাপিও আই থিংক মা পাপায়ো মোক দুদিনমান মোক সুধিলে দেই মা পাপাইতো জানেই ন চব কথাখিনি তেতিয়া মোক কৈছে যে আৰে জানা লেট ইট গ' মোৰ গোটেই ফেমিলি মেম্বাৰ্ছত মানে মামাহঁত এভৰিবডি ইজ ইন আ ভেৰি গুড পজিশ্যন চ' মোক আৰু হেল্পো লোৱা নাই বাট না মই কোৱাও নাই দেই মোক এইটো কৰি দে মই নিজৰ লগত বিকজ দে ন' মি মই কেনেকুৱা হয় মানুহজনী মোক জাষ্ট এটা কথাই কৈছে যে তই ৰাইট হয় তই নিজৰ কাম কৰি থাক ডোণ্ট গেট দিছ বডাৰ্ড বিকজ এইটো বস্তু তোক কিন্তু অকণমান হ'লেও ইম্পেক্ট কৰিলে তোৰ কাৰণে মানে হেৰি হ'ব মোৰ সেইকাৰণে মোৰ ভাল লাগে বিকজ মাই ফেমিলি ইজ ভেৰি ছাপৰ্টিভ স্পেচিয়েলি মাই মম এণ্ড ডেড মোৰ এটা সময়ত এনেকুৱা লাগে বিকজ মাহঁতে ৰিল চিল চাই থাকে ন তো মই আকৌ ভাবোঁ দেই এই চাই থাকিলে আকৌ মানে যিয়ে নহওক উই আৰ ষ্ট্ৰং মাহঁতে বা কেনেকুৱা কিন্তু মোৰ কিয় ভাল লাগিলে মায়ে আকৌ এইবোৰ যে কি যে ননচেন্স মানুহ নহয় কি যে লিখিছে এইবোৰ একদম মানে গম পাইছা মোৰ সেই এটিটিউডটো চাই মানে আমি লাইক অ' গড মাই মম ইজ চ' লাইক মি মানে নহয় অপজিট অফক'ৰ্ছ মই মাৰ নিচিনা হয় মানে মা ৱাজ লিষ্ট bothered because she was also working women and then retired হ'ল with a higher good position so সেইটো কাৰণে মায়ে সেইটো কথা মোক আগতেও কৈছিলে যেতিয়া when you'd be working মানে নিজৰ ষ্টৰিজ কৈছিলে how men and women try to drag you but সদায় নিজৰ হেৰিত থাকিবা তেতিয়া এই বস্তুটো মই মাকে ক'লোঁ যে see now this is happening because I'm into business মাহঁতেতো জব কৰিছিলে মায়ে ক'লে least bothered তুমি তোমাৰ টেলেণ্টটো জানা নহয় I'm not saying you like a mother but as a friend or another woman like a different soul you are good at your work just be in yourself তো সেইটো কাৰণে মোৰ ভাল লাগিল সেইটো এক্সেক্টলি আন্টিয়ে সঁচাকৈ ছাপোৰ্ট কৰে মই দেখিছোঁ আৰু ছেকেণ্ডলি মোৰ পাপা অলছো ডেফিনেটলি তেওঁকতো মই অফিচত গ'লে দেখাই পাওঁ আংকল সদায় থাকে এতিয়া ছেকেণ্ডলি তোমাৰ কি জানানে ৰিচেণ্টলি মোৰ ভণ্টিয়ে মানে এদিন কান্দি মোৰ মাৰ তাত আহি পেলাই ক'লে যে মা জানানে মোৰ অফিচত কোনো ফ্ৰেণ্ডছ নাই মই ইমান অকলশৰীয়া মোৰ কোনো ফ্ৰেণ্ডছে নাই তেতিয়া মায়ে ক'লে তুমি নাজানা কৰ্মক্ষেত্ৰখন যুদ্ধ হয় তাত চব এনিমি হয় তোমাৰ কোনো ফ্ৰেণ্ডছ নাই বিকজ তাহাঁতি তোমাৰ মুখৰ আগত কিবা পিঠ পিছে কিবা চ' ইটছ বেটাৰ যে তুমি অকলেই থাকা ৱৰ্ক প্লেচত জানানে এভৰিথিং ইজ ভেৰি লাভ এণ্ড ৱাৰ বুলি যে কোৱা যায় ৱৰ্ক প্লেচ ইজ এণ্ড ৱাৰ ফিল্ড কিন্তু কাৰিশ্মা ভাবানে বহুতখিনি ভাবোঁ বহুতখিনি এতিয়া আগতে য'ত কাম কৰিছিলোঁ মেবি চাগে জেগালৈও ইম্পেক্টফুল হয় কুকু বিকজ বাহিৰত যেতিয়া কাম কৰিছিলোঁ তেতিয়া মানে মানুহখিনি কিন্তু প্ৰফেচনেল হয় যিখিনি মই ইয়াতে বহুত কম পাইছোঁ লাইক গম পালা ন এণ্ড প্ৰফেচনেল হয় মানিটাৰী টাৰ্মছতে কওঁ বা কথা বহত সেইটোতো গমেই পালা ৰিচেণ্ট ইনচিডেণ্টত দেৰ বহুতখিনি বিহেভিয়াৰেল ইম্পেক্টছ লৈ পেলাই বহুতখিনি বেলেগ হয় ইয়াতে আকৌ কালচাৰ ৱাইজ অলপ সেইটো বস্তুটো বেলেগ পাইছোঁ মই আৰু মইতোতো এতিয়া ৰান কৰি আছোঁ কোম্পানীত চ' মই তোমাক এই কথাটো আপফ্ৰণ্টলি ক'ব বিচাৰিছোঁ চ' ৰিচেণ্টলি যেতিয়া এইবোৰ ইনচিডেণ্ট হ'ল আই হেভ চিন চাম অফ মাই এক্স এমপ্লয়িজ পুটিং কমেণ্টছ অন মি আৰু থেংকফুলি মোৰ ক্লায়েণ্টছখিনি মোৰ লগত বহুত ভাল কাৰণে ক্লায়েণ্টছে মোক স্ক্ৰীনশ্বট দি কৈছে যে চোৱাচোন কৰিশ্মা তুমি কিন্তু ভালকৈ মানুহ ৰাখিবা দেই কোম্পানীত বিকজ সেই মানুহখিনি কিন্তু তোমাৰ নামতে ষ্টেটাছ দিছে আই ফেল গুড মোক ব্লক কৰি থৈছে সিহঁতি বাট মোৰ যেতিয়া ক্লায়েণ্টছে মোক পঠাইছে ক্লায়েণ্টছে মোক ছাপৰ্ট কৰোঁতে আই ফেল ভেৰি গুড আই এম লাইক অ'কে তেতিয়া মোৰ কাৰণে এটা লাৰ্ণিং আছে মই ভাবিছোঁ কিয় মানে দেৱাৰ মাই টিম মেম্বাৰ্ছ ওলাই গ'ল বা ওলাই দিলোঁ কিবা এটা ৰংনেছৰ কাৰণে হেৰিৰ কাৰণেগে ডেটছ মাই মানে তোমাৰ কি বুলি কয় ইটছ আ ফৰ্মেট অফ দ্য কোম্পানী
তাৰপিছত আকৌ সেইটো বস্তু বাহিৰত গৈ সেই ষ্টেটাছত কিবা কমেণ্ট মাৰা কিবা কথা বেয়াকৈ লিখোৱা মানে কি দেয়াৰ মাইণ্ডছেটটো শ্ব' কৰে ইমান দিন যে ইমান বছৰে যে তই ব্ৰেণ্ডটোত কাম কৰিলি ডেট মিনছ ইউ আৰ নট মেচিং টু মাই লেভেল গম পালা সেইটো কাৰণে দে আৰ গয়িং আউট এণ্ড ডুইং অল দেট একচুৱেলি তুমি ওলাই দিছা বা তেওঁলোকে যদি এৰিও গৈছে আই থিংক এইটো ভাল চইচ আছিলে কাৰণ টক্সিচিটি ভিতৰতে আছিলে এটলিষ্ট বাহিৰলৈ গৈ পেলাই স্প্ৰেড কৰিছে এতিয়া আৰু ছেকেণ্ডলি কৰিশ্মা ইমান এটাৰ পিছত এটা তুমি খাই আছা দেখি আছা মানুহ দেখিছা কোনোবাই তোমাক ভাল ফ্ৰেণ্ড বুলি কৈছে আজি দেখিছা সি তোমাৰ শত্ৰুৰ লগতে গৈ পেলাই কাপ অফ টি মানে খাই আছে তুমি শ্বেয়াৰ কৰিছিলা চ' লাইফে তোমাক এই ইনচিডেণ্টটোৱে ইমান শিকাইছে কৰিশ্মা এণ্ড আই এম ভেৰি গ্ৰেটফুল মোৰ এনেকুৱা এটা লাগিলে মানে আহিলে ধুমুহা এটা গ'ল এতিয়া নাও গম পাইছা ন সেই ধুমুহাটোত মানে মই কিন্তু নিজক নিহিলালোঁ দেটছ দ্য মষ্ট মানে মই নিজৰ ষ্ট্ৰেংথটো গম পাই গ'লোঁ এইটোত মই যদি অলপ হ'লেও এনেকৈ হিলিলোহেঁতেন ন থিংছ উড হেভ বিন ভেৰি ডিফাৰেণ্ট মই যে একদম ষ্টাৰ্ডি আছিলোঁ টু মাই থটছ বিকজ সেইটো বস্তু মোৰ আকৌ সৰুৰ পৰাই জন্মগত চাগে দেই বহুত বেছি অভাৰ কনফিডেণ্ট এনেকুৱা হৈছে সেই তেতিয়া মানে এইবোৰে চাম নে এক্স এমপ্লয়িজৰ এইবোৰ চাম নে কিবা চাম দেৰ চ' মেনি থিংছ হেপেনিং মানে মই তাৰ মাজত গোটেইখিনি চকু মন কৰিম মানে প্লিজ মোৰ ৱৰ্ক আই নিড টু ৱৰ্ক মই ৰাতিপুৱা চাচা উঠিলোঁ গুড মৰ্ণিং মই তাৰ লগতে লাইক কেতিয়াবা কথা পাতোঁ এণ্ড শ্বি ইজ টু আণ্ডাৰষ্টেণ্ডছ লাইক চাই থাকে মানে কেতিয়াবা মই প্লিজ চাচোন এইবোৰ কি বজাইছে মানে লিটাৰেলি মই এনেকৈ ক'ব লগা হয় ভাবাচোন সেই চ'লটো হু কেনট স্পীক তেতিয়া মানে আই লাইক মানুহক কৈ লাভ নাই কুকুৰটোকে কোৱা বেছি বেটাৰ মানে চ' ইট ৱাজ এ ভেৰি এনেকুৱা জাৰ্ণি বাট আই এম ভেৰি গ্ৰেটফুল চ' সেই এমপ্লয়িজৰ কথাখিনি ক'ব গ'লে তুমি যোনটো কৈছা টক্সিচিটি থাকিবই আৰু তুমি যেনেকৈ ক্লায়েণ্টছক এনাৰ্জি লেভেল হেৰি মই তোমাক কথাটো কৈছোঁ তেনেকৈ ইটছ ছেইম ফৰ ইয়ৰ টীম কিন্তু এতিয়া মোৰ ৰাইট নাও টীম ইজ ভেৰি বিউটিফুল এণ্ড ভেৰি ৱাণ্ডাৰফুল ভেৰি ছাপৰ্টিভ নহ'লে আজি মই ইমান ধুনীয়াকৈ পডকাষ্ট কৰি দিব নোৱাৰিলোঁ Gratitude to the universe for the loyal yes, staff and they are my super মানে people I have as my team আৰু মই প্ৰাউডলি ক'ব পাৰিছোঁ বিকজ দে মিন ইট আৰু সিহঁতিহে উল্টা মোক কয় মেম আমি চাই দিম আপুনি যাওকচোন আপোনাৰ যি আছে কৰি আহক বুজিলা চ' মে বি চাগে সেই বেয়াখিনি নোলোৱা হ'লে আজি ভালখিনি নাহিলেহেঁতেন কেলৈ কি স্পেচ কৰিব লাগিব ন মই ক্লিয়াৰ তেতিয়াহে তোমাৰ ভালটো সোমাব মই যদি গোটেই জাবৰ সোপাকে থৈ দিওঁ ক'ত ভালটো আহিব তোমাৰ চ' দেটছ এ ৰিজন উই টেল এবাউট দ্য স্পেচ ক্লিয়াৰিং বুজিলা সেইকাৰণে সেইটো সময়ত যেতিয়া এইবোৰ ইনচিডেণ্ট হৈছিলে মই তেতিয়া ভাবিছোঁ কি হৈ আছে ইমান বেয়া হৈ আছে এইবোৰো হ'ল মোৰ এইবোৰো হ'ল কিন্তু নাও আই এম গ্ৰেটফুল সেইখিনি যোৱাৰ কাৰণেহে আজি মই বম্বে টীম আৰামছে ছেট কৰিলোঁ মই আজি বুজিলা চ' বি ভেৰি গ্ৰেটফুল ফৰ এভৰি হেপেনিং আৰু চবকে মই এইটোৱে ক'ম কিবা যদি লাইফত ইনচিডেণ্ট আহিছে ন সেইটোৱে কিন্তু ভাল আনিবলৈহে আহে কিন্তু বেয়া কাৰণে নহয় কষ্ট দিব কিন্তু ইউ উইল গেট দ্য বেষ্ট আৰু এই কথাটো মই সকলোকে ক'ব বিচাৰোঁ দিছ ইজ নট এবাউট মানে শ্ব' অফ যে কৰিশ্মাৰ লাইফত এনেকুৱা হৈছে বা কিবা হৈছে কাৰণে তাই দেখাইছে বাট একচুৱেলি তাই এনেকুৱাই হয় আমি আজিকালি খুব স্পিৰিচুৱেলিটিৰ লগত উই আৰ ভেৰি ইনক্লাইণ্ড একচুৱেলি কৰিশ্মা আৰু মোৰ খুব ভাল ফ্ৰেণ্ডশ্বিপ আছিল বাট মাজতে কিবা কাৰণত আমাৰ কথা টাইম নাপাওঁ বিজি থাকোঁ মই গুচি গ'লা আকৌ উই আৰ বেক উইথ এক্সেছ আকৌ স্পিৰিচুৱেলিটিয়ে আমাক কানেক্ট কৰিছে ইয়েৰ অফ ইট শনি হয় এইটো বছৰ আমি খুব মানুহ এইবিলাক বছৰ ৰিচেণ্টলি কোৱা না যে আমি যে শিৱ মন্দিৰ যোৱা এক্সপিৰিয়েঞ্চটো কেনেকুৱা আছিল কৰিশ্মা আই থিংক সেইটো মই তোমাক ক'লোঁ আই বিন ভেৰি গ্ৰেটফুল মানে ফৰ এভৰি ইনচিডেণ্ট অকল তুমি বুলিয়ে নহয় দেয়াৰ আদাৰ ফিউ কাউণ্টেবল 8-9টামান মানুহ হ'ব ইনক্লুডিং ইউ হু হেড কাম টু মাই লাইফ পটককৈ এণ্ড আই এম লাইক এইখিনি পুৰণা মানুহ ক'ৰবাত গৈছিলে ক'ত আহি গ'ল এণ্ড চবেই মোক গাইড কৰিছে তুমি মোক যেনেকৈ শিৱ মন্দিৰত লৈ গ'লা বিকজ আই কানেক্ট উইথ বাবা তুমি মোক সেইদিনা পূজা কৰাৰ পিছৰ পৰা আই এম লাইক অ'কে তুমি ইউ মেড এ ডিফাৰেঞ্চ কিবা এটা হ'লে ন' এনেকুৱা তুমি গাইড কৰা বা মই তোমাক সোধোঁ তুমি মোক ৱেটো দেখাই দিলা তেনেকৈ দেৰ ইজ চাম আদাৰ পাৰ্চন হুড বি লাইক নহয় তই এইটো কৰচোন এনেকৈ কৰচোন গাইডেঞ্চ দিব কেতিয়াও ইমপ্লিমেণ্টেশ্যন নিদিয়ে এইটো কৰ সেইটো নহয় মানে দে উইল শ্ব' ইউ সেই গোটেইখিনি বস্তু আই ৱাজ লাইক ৱাও যদিও এই বেয়া হৈ আছে দে আৰ চ' গুড পিপল এৰাউণ্ড মি যোনে মোক ইমান গাইডো কৰি আছে এই কথাটো এই কৰিশ্মা ছাৰা কেতিয়াবা ভাবোঁ মানে এঞ্জেলছৰ কথা যে আমি ভাবোঁ নহয় একচুৱেলি মানুহৰ লাইফত তুমি কেতিয়াবা মোৰ হৈ এঞ্জেলছ হৈ আহা মই তোমাৰ হৈ একচুৱেলি দে কমিউনিকেট উইথ আছ এনেকৈ জানা এণ্ড দেন এঞ্জেলছ আমাৰ লাইফত আছে আপোনালোকে আচৰিত হ'ব এক্সেছে আমাৰ লাইফ সঁচাকৈ কৰিশ্মা আৰু মই আজি যিজনী হয় নহয় আমি এনেকুৱা নাচিলোঁ ৰাইজ হয়নে ক'ত পাৰ্টি কৰি থাকা কেনেকুৱা আছিলোঁ কৰিশ্মা আমি আগতে কেনেকুৱা মানে গছিপ কৰোঁ ল'ৰাৰ কথা পাতোঁ হয়নে কৰিশ্মা আমি চবেই পাতে বাৰু চবেই পাতে গাৰ্লছ টক আৰু এতিয়া যে সেইবোৰ কথাও নোলায় মই এতিয়া ভাবোঁ মাই গড কি হ'ল এতিয়া আমি যেতিয়াই ফোন কৰোঁ কৰিশ্মা মই পূজা কৰি আছোঁ ৰ'বা কৰিশ্মা মই মেডিটেশ্যন কৰি আছোঁ তুমি আকৌ মই কামাখ্যাত আছোঁ ৰ'বা তাপসৰ লগত আছোঁ ৰ'বা মাই গড সুকন্যাই কিবা দিহা দিয়ে আছে এতিয়া মানে আমাৰ মানে গ্ৰুপটো কেনেকুৱা বেছি পজিটিভ এণ্ড উই হেভ দিছ মাছ অফ পিপল বাট দে আৰ চ' ষ্ট্ৰং কোৱান্টিটি একদম নালাগে বাট কোৱালিটি ইজ ভেৰি ইম্পৰ্টেণ্ট এটা কথা তুমি মোক ইয়াতে ক'ব লাগিব ফৰ এভৰি ওৱান মানে হা যেতিয়া আমি স্পিৰিচুৱেলিটিত সোমাওঁ বহুত মানুহ আমাৰ পৰা আঁতৰ হৈ যায় কেনেকুৱা ফিল কৰিছা থাকিব লাগিব যেতিয়া আমি এক্সাৰচাইজ সোমাইছোঁ তেতিয়া উই
lost a lot of people. Even I lost my engagement, isn't that? তুমি এইটো গম পাইছা চাগে. So আৰু সেইটো মোৰ পাব্লিকলি ক'বলৈ মোৰ একো নাই বিকজ আচৰিত কথা হ'ল ইণ্টাৰেষ্টিংলি মই তোমাক ক'ম যে লাইক লুজিং ছামৱান বিফ'ৰ এণ্ড দেন এগেইন কামিং ডাউন টু চামবডি হু ইজ ৰং এক্সেছে মোক বচাই আনিলে এণ্ড ডেট ৱাজ আ ফেজ যেতিয়া মই ভাবিছোঁ কি এইটো কি বস্তু হয় এক্সেছে কেনেকৈ আঁতৰাই দিব পাৰি বিকজ ওৱান্স ইউ গেট এংগেজ ইউ ফিল লাইক কি নাই তোমাৰ এখন সংসাৰ হয় এণ্ড দেন ইউ আৰ বাউণ্ড এণ্ড ইউ ফিল লাইক ছ'চিয়েলি মানুহে কি ক'ব বাট সেইটোৰ পৰা যেতিয়া মই ওলাই আহিব পাৰিলোঁ ন তেতিয়াই কেম টু ন কি এক্সেক্টলি এক্সেছে তোমাক ৰাইট পাৰ্চনহে দিব ইউ কেন নট বি ইন এনি শ্বিট বুজিলা এণ্ড that was one of my life experience তাৰ পিছত যোনটো মোৰ গ্ৰ'থ হৈছে ইজ আ ডিফাৰেণ্ট আকৌ এতিয়া এইটো অহাৰ পিছত আকৌ ইয়াৰ পিছত যোনটো হৈছে মানে ইটছ টিচিং ইউ চ' মানে মানুহে যিখিনি এক্সেছত সোমাব সিহঁতেও গম পাব বা আমিতো গমেই পাইছোঁ চ' চামহাও ইট হেজ বিন আ লাইফ চেঞ্জিং এক্সপিৰিয়েঞ্চেছ আৰু মোৰ এতিয়া কেনেকুৱা হৈ গ'ল জানা ইমানখিনি যেতিয়া মই এনেকৈ ল'ব পাৰিছোঁ হাতত মোৰ কাৰণে সেই আগতে যে সেই সৰু ইছ্যুত এটা কেকে কান্দি থাকোঁ সেইখিনি ক'বাতে গ'লগৈ মানে ইউ ডোণ্ট হেভ টাইম মই উঠি তিনিটা কোম্পানী চম্ভালিব লাগে নিজৰ চাচাক চম্ভালিব লাগে ছাইট ভিজিট কৰিব লাগে কিমান কাম থাকে গোটেই দিনটো নিজৰ এটা ভিজন আছে এইখিনিত এইবোৰ বস্তু তুমি সোমাই থাকিলে কেতিয়াও গ্ৰ'ই নহ'বা সেইকাৰণে কৈছোঁ যে ওৱান্স ইউ ষ্টাৰ্ট ভেলুইং ইয়ৰ চেল্ফ তুমি ইউৰ অন এ ডিফাৰেণ্ট লেভেল গম পালা আৰু আই থিংক নিজৰ মেণ্টেল হেল্থটো বহুত ইম্পৰ্টেণ্ট হয় ৰাখাটো মই এটা ফ্ৰাইডে উইথ কৰিশ্মা বুলি এটা ছেশ্যন কৰিছোঁ দেখিছা ৰাখোঁ এভৰি ফ্ৰাইডে এণ্ড আই স্পীক আউট ছামথিং উইচ ইজ ভেৰি ৰিলেটেবল এইবাৰ মই মেণ্টেল হেল্থৰ ওপৰতে কৈছোঁ ভাষণটো দিছ ইজ ৰিয়েলি গুড আৰু ফ্ৰাইডে উইথ কৰিশ্মা নাও কামছ উইথ ফ্ৰাইডে উইথ কৃষ্ণাক্ষী আমি একেলগে কলেব কৰি পেলাই লাইভ কৰিম একচুৱেলি জানা কৰিশ্মা মেণ্টেল হেল্থৰ কথা ক'লে বহুত মানে কাউন্সেলিং ল'ব যায় বা বিভিন্ন ধৰণৰ বাট একচুৱেলি তোমাৰ আৰু মোৰ ক্ষেত্ৰত আমি মেণ্টেল হেল্থ কেনেকৈ কৰিছোঁ থ্ৰু মেডিটেশ্যন থ্ৰু এক্সাৰচাইজ ছেশ্যনছ বা আমি হিলিং কৰোঁ নিজে ইটোৱে সিটোক ন আমাৰ সেনেকৈ আমাৰ বহুতখিনি মেণ্টেল হেল্থ কিন্তু ভাল হৈছে ডিফাৰেণ্ট ৱেজত পাৰি মানুহৰ কোনটোৱে যি বহুতে বুদ্ধিজিমত নামি সংজ্ঞা কৰিছে বহুত এক্সেছ লৈছে বহুতে নহয় মই নিজৰ পৰা হেৰি কৰিম আই থিংক দেৰ আৰ ডিফাৰেণ্ট ৱেজ এণ্ড চবেই নিজৰ ৱেতে কৰক হয় নহয় দেৰ ইজ ন এনফৰ্চমেণ্ট কি এইটো কৰিবই লাগিব আমি আমাৰ এক্সপিৰিয়েঞ্চটোহে শ্বেয়াৰ কৰিছোঁ যে এনেকৈ বাৰ্ছ লৈ পেলাই বা এক্সেছৰ থ্ৰু দি বিয়াৰ হেৰি আজি নহ'লে আমি ইমানখিনি কথা ইমান যে কৈ আছোঁ বহুতখিনি নাজানা মানে ভাবে কি কৈ আছে হোৱাট ইজ দিছ হাউ ডাজ ইট গেট বেটাৰ দেন দিছ এইটো কি হয় ইণ্টাৰেষ্টিং পইণ্ট ভিউ কি হয় তুমি বুজাই দিলা চ' আই থিংক এইখিনি বস্তু হেজ এন ইম্পেক্ট ফৰ চিয়'ৰ ন কাৰেক্ট ৰিচেণ্টলি মোক কোনোবাই মানে কৈছিলে আফটাৰ এটা এক্সেছ ছেশ্যন লোৱাৰ পিছত তেওঁৰ মানে ভৰিখনত দুখ পালে মই জানানে এক্সেছৰ পিছত মোৰ ভৰি কাটিলে কৃষ্ণাক্ষী কিয় হৈ গ'ল সেনেকুৱাতো হ'ব নালাগিছে মই হাউ ডাজ ইট গেট এনি বেটাৰ দেন দিছ তোমাৰ ভৰিখন যে কাটিলে তোমাৰ ভৰিখন যে ছিঙি নগ'ল জাষ্ট তুমি কাট মাৰ্ক এটাহে হ'ল তোমাক তাতেই যে বচালে বি গ্ৰেটফুল টু দ্য ইউনিভাৰ্ছে মোৰ এইখিনিতে তুমি ৰক্ষা কৰিলা মানে সঁচাকৈ কৈছোঁ এক্সেছ ইজ এ লাইফষ্টাইল হিলিং জানা ডে টু ডে লাইফত প্ৰতিটো বস্তুৰ কাৰণে গ্ৰেটিটিউড ৰাতি শুতে মোৰ টোপনি নাহে কৰিশ্মা মই ৰাতি শুতে কি কওঁ থেংক ইউ ইউনিভাৰ্ছ মোক তুমি ইমান দিছা থেংক ইউ ইউনিভাৰ্ছ মোৰ পইচা থ'ব জেগা নাই থেংক ইউ ইউনিভাৰ্ছ আই এম এ মানি মেগনেট থেংক ইউ ইউনিভাৰ্ছ মোৰ ফেমিলি ৰিলেশ্যনছবোৰ ইমান হেল্ডি থেংক ইউ ইউনিভাৰ্ছ ফৰ লয়েল ষ্টাফ মই কওঁতে কেতিয়া মোৰ টোপনি গুচি যায় গম নাপাওঁ আৰু তুমিতো সঁচাকৈ কোৱা ন যে ৰাতি আমাৰ ছাবকনচিয়াছ মাইণ্ড এক্টিভ থাকে সেইটো কাৰণে তুমি হোৱাৰ আগতে মানে ডু চাম প্ৰেক্টিচেছ অফ ছাচ এণ্ড লেট গ' অল দ্য নেগেটিভিটি ইভেন মই ফৰগিভো কৰিছোঁ জাৰ্নেলিষ্টবোৰকো বা সেই মিডিয়াখিনিকো মই ফৰগিভ কৰিছোঁ মই ইটছ অ'কে তহঁতিহে প্লে কৰিছোঁ সেইটো তহঁতৰ ভাল হওক দে মোৰ কি যায় আৰু সেইকাৰণে চাগে আই মিন পিচ বুজিছা ফৰগিভ কৰিলোঁ ন আৰু ইনস্পাইৰ্ড ইট হেজ হাৰ্ম তেতিয়া মোৰ অকণমান ইনিচিয়েলি খং উঠিছে বহুত ট্ৰেভেল কৰি আছোঁ মই হায়দৰাবাদ গৈ লেণ্ড কৰিছোঁ কিবা এটা পডকাষ্ট দেখিলোঁ বোলে নহয় এখেতকে ঠগা নাই আমুককো ঠগিলে মই ৱাও হাউ ডাজ ইট গেট বেটাৰ দেন দিছ এনেকৈ দিছোঁ ৰিয়েকশ্যনটো ক্লাইণ্টে কৈছে কিয় বল ৰব মই মানে বি গ্ৰেটফুল ইভেন সেই বেয়াখিনিকো তুমি থেংক ইউ ক'বা তেতিয়া ইট উইল কাম বেক টু ইউ বিকজ সিহঁতিহে কৰ্মা এড কৰি আছে আমিতো কৰাই নাই ন আমিতো নিজৰ লাইফত আছোঁ এণ্ড বি গ্ৰেটফুল তোমাক সেইখিনি বেয়া কৰিছে কাৰণে তোমাৰ বেয়াখিনি লৈ গৈ আছে এক্সেক্টলি চ' বি হেপী আশীমা বাই কৈছিলে যেতিয়া আমি বেলেগৰ বেয়াখিনি মানে লিখোঁ বা কওঁ নহয় তেতিয়া আমি তেওঁলোকৰ কৰ্মা মানে চেলেকি আছোঁ এক্সেক্টলি কৰি আছোঁ বুলি কৈছিল মানে তাই একচুৱেলি সেই পডকাষ্টটো আহি আছে আপোনালোকে পাগল হৈ যাব দেখা পালে বিৰাট ইণ্টাৰেষ্টিং আশীমা বাই কৈছিলে কেনেকৈ আমি লোকৰ কৰ্মা মানে নিজৰলৈ আনো তুমি ইমেজিন কৰাচোন আমি বেলেগৰ কৰ্মা থ্ৰু ছেক্সুৱেল এক্টিভিটিজ আমি আনিব পাৰোঁ বেলেগৰ কৰ্মা থ্ৰু মাল্টিপল পাৰ্টনাৰ্ছ কেতিয়াবা তেওঁলোকৰ বেড কৰ্মা আমাৰ তালৈ আহি যায় ছেকেণ্ডলি আমি বেলেগৰ কাৰণে যেতিয়া প্ৰে কৰোঁ যে তাৰ বেয়া হওক লিখোঁ তাৰ বেয়া হওক তেতিয়া আমি তেওঁৰ কৰ্মাটো নিজৰ লাইফত লৈছোঁ এণ্ড হি ইজ গেটিং ক্লিনড আপ তুমি ইমেজিন কৰা লাইফ এক্সাম্পল অফ দ্য এক্স এমপ্লয় মই যোনটো ক'লোঁ যোনে মোৰ গৈ পেলাই লিখিছিলে বেয়া কৰিছিলে একদম মানে বহুত টেবৰত লিখিছিলে কিবা মই একদম নতুন কোম্পানী খুলি আছোঁ কিবা হৈছে ৰিচেণ্টলি গম পালোঁ যে দে হেভ ন' ৱৰ্ক এণ্ড ন' প্ৰজেক্টছ আই পিটি অন দেম বাট ক'ব নাপায় বাট দেন আই ৱাজ লাইক অ'কে কিয় মোৰ এখন কৰ্মাখিনি লৈয়ে ল'লি তেতিয়াহ'লে ভাল হোৱা হ'লে আজি মই তোক দিলোঁহেঁতেন কি সৰু প্ৰজেক্টছ বহুত কিছুমান আমাৰ থাকে কোৱান্টিটিজ আমি নকৰোঁ মই দি দিলোঁহেঁতেন কিন্তু সিহঁতি নিজে বেয়া হ'ল নিজে বেয়া কৰিলে এতিয়া চ' দেট ইজ এন স্মল এক্সাম্পল আই এম ছেইং তেনেকৈ মানে তুমি মানুহক
হেল্পো কৰিব পাৰা বাট এগেইন কামিং ডাউন যদি তোমাক মানুহে কোনোবা বেয়া কৰিব বিচাৰিছে লেট দেম ডু বেড এবাউট ইট তুমি নকৰিবা বি ভেৰি Exactly. স্মাইলিং ফেজ So, Karishma, তোমাৰ কেনেকুৱা লাগিল এইটো পডকাষ্ট? তুমি আৰু এটা পডকাষ্ট কৰিছিলা চাগে ন? আমি যে বহুত আগতে কৰিছিলোঁ মনত আছে মোৰ লগত কৰিছা আৰু মাজতে কাৰোবাৰ লগতো কৰিছিলা চাগে? গৈছে 2-3টা মান গৈছে মই ইয়াতে তুমি তোমাৰ লগত বহুত আগতে কৰা ফাৰ্ষ্ট আছিলে সেইটো ফাৰ্ষ্ট আছিলে দ্যাট ৱাজ অলসো ভেৰি বোল্ড ন বোল্ড উইথ কৰিশ্মা আই লাভড ফাৰ্ষ্ট ইট আছিলে মানে তাৰপিছতে মাজতে কৰিলোঁ জানিবই চাগে বহুত ফেমাছ হয় তাৰপিছত আকৌ সেই আৰু উল্টা মানে কি বুলি কয় আৰু সেইবোৰ মানুহক আকৌ এতিয়া ভৰসা কৰিব নোৱাৰোঁ মই কেলে কি বিকজ কেনেকুৱা হয় খুটে এণ্ড দেন বেজ হৈও জাৰে নহয় একচুৱেলি মানে লাইজ না অকল মানে এটা বা দুটা নহয় একচুৱেলি মেক্সিমাম মানুহে কৰিশ্মা ইমান ভাল কাম কৰি আছে অলপ পিছত কৰিশ্মা ইজ আ ভেৰি ৱৰ্ষ্ট ইণ্টেৰিয়ৰ ডিজাইনাৰ এনেকুৱা জানা মানুহবোৰ একচুৱেলি এনেকুৱা আজি মই মোক ফোনত মোৰ ফ্ৰেণ্ড ইজনী ক'লে কৃষ্ণাক্ষী জানো তোৰ এজনী বিৰাট ভাল ফ্ৰেণ্ড আছে মই অফলাইন কম তোমাক চিৰিয়েল কৰে গম পাব যদি পডকাষ্টটো চাই আছা তুমি গম পাবা তুমি বহুত ভাল চিৰিয়েল কৰিছিলা বাট ৰিয়েলি আজি শুনি মই আচৰিত হ'লোঁ যে মোৰ কথা সেই তাইক কৈছে যে কৃষ্ণাক্ষীয়ে তোৰ বিষয়ে এনেকৈ আজিৰ যুগতো বাৰু বিচিং কৰা দিন আছে নেকি বাৰু আমি নিজৰ কামলৈ ইমান ব্যস্ত হৈ থাকোঁ কাৰো কথা ভাবিবলৈকে সময় নাই কেনেকৈ সাপ হৈ খুটে এণ্ড দেন ভাল কৰি দিয়ে বেজ হৈ ঝাৰে সেইটো কৰিলোঁ তাৰপিছত মই এতিয়া ৰিচেণ্টলি ইনচিডেণ্টত গম পালোঁ যে মই যে ক'লে ভেৰি চুজি বহুতে মাতিছে মই নাই অনলি দেট উড মেচ টু মাই এনাৰ্জি য'ত মই ক'বলৈ ভাল পাম বিকজ আমাৰ এইটো যেনেকৈ আমি ৰিয়েলিটি টক কৰিলোঁ আমি শ্বেয়াৰ কৰিলোঁ কথাটো আমি একচুৱেলি লগো পোৱা নাছিলোঁ ন আজি আমি বহি কথা পতাৰ নিচিনা হ'ল ইয়াৰ পৰা যিখিনি মানুহে ভালটো ওলাব আছে সেই ভালখিনি বুজিব কোনোবাই যদি ট্ৰল কৰিব আছে বেয়াখিনি ওলাই কৰিব সেইখিনি এগেইন দেয়াৰ এডিং টু দেয়াৰ কৰ্মা আৰু মই কৈও দিছোঁ দেই আৰু যদি ভাল পায় অফক'ৰ্চ ভাল কমেণ্টছ দিব আৰু যদি পিপল বিকজ ইউৰ পিপলছ পাৰ্চন যদি কোনোবাই ভাবে যে নহয় এইখিনি টপিকৰ ওপৰত আৰু কিবা ক'ব লাগে দে শুড ৰিয়েলি ৰাইট টু ইউজ কৃষ্ণাক্ষী তুমি এনেকুৱা পডকাষ্ট আনা ৰাইট ইট উড বি হেল্পফুল ৰেডাৰ দেন ট্ৰলিং এণ্ড ছেইং বেড আই ফিল মই নিজেও আপফ্ৰণ্টলি বহুতক কওঁ যে ডিজাইনৰ কথা কিবা সুধিব আছে কিবা কৰিব আছে সেইটো কওঁ মানে এনেই এইবোৰ ট্ৰল কৰি লাভ নাই মানে so yeah মানে overall ভাল লাগিলে যে আমি গোটেইখিনি কথা কভাৰ আপ কৰিলোঁ খালি আজি মই পডকাষ্ট ইয়াতে এণ্ড কৰিব লাগিব ফৰ ইউ আমি অফলাইন বহুত কথা পাতিম এতিয়া চ' এতিয়াৰ কাৰণে বাবাই আপোনালোকৰ কেনেকুৱা লাগিল জনাব নাপাহৰিব এণ্ড পজিটিভ নেগেটিভ চব কমেণ্টছ ৱেলকাম চ' লিখিব পাৰে থেংক ইউ ছ' মাছ